बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं। आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं। कम इन सर, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, ডি প্ৰাইম চলে সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, আজি আলোচনাৰ শীৰ্ষ হৈছে বিৰোধীৰ নিমিলা অংকত 14টা সমষ্টিত 13টা দল। এই মুহূৰ্তত গম পাইছোঁ দলৰ সংখ্যা বৃদ্ধি পাইছে, 14টা সমষ্টিত 15টা দল। আৰু এই আলোচনাৰ অৱকাশ পাইছোঁ কাৰণ আজি গুৱাহাটীত এখন বৈঠক অনুষ্ঠিত হৈছিল বিৰোধীৰ, আৰু সেই বৈঠকখনত কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সেই বৈঠকখনত অনাগত যি লোকসভা নিৰ্বাচন, সেই নিৰ্বাচনৰ ৰণকৌশল কি হ'ব সেই সন্দৰ্ভত আলোচনা কৰা হৈছে। আৰু অন্যতম উদ্দেশ্য বিজেপিক পৰাভূত কৰা, আৰু বিজেপিক পৰাভূত কৰাৰ ফৰ্মুলা হৈছে 1:1, অৰ্থাৎ উমৈহতীয়া বিৰোধীৰ মঞ্চই, যিটো মঞ্চত কংগ্ৰেছকে ধৰি ৰাইজৰ দল, আম আদমি পাৰ্টি ইত্যাদিকে ধৰি CPM CPIকে ধৰি সৰ্বমুঠ 15টা দল আছে। অন্যতম তেওঁলোকৰ ফৰ্মুলা হৈছে 1:1, অৰ্থাৎ এটা সমষ্টিত এজন প্ৰাৰ্থী প্ৰক্ষেপ কৰিব। কিন্তু আজি দেখা পোৱা গ'ল বৈঠকৰ অন্তত ৰাইজৰ দলৰ মুৰব্বী অখিল গগৈয়ে এক ঘোষণা কৰিলে, ৰাজহুৱা ঘোষণা। তাৰপিছত তেওঁ হোৱাটছআপ যোগে প্ৰেছ ৰিলিজো দিলে ৰাইজৰ দলৰ। তেওঁ ঘোষণা কৰিলে ৰাইজৰ দল সুপ্ৰিম চেক্ৰিফাইচ কৰিবলৈ প্ৰস্তুত হৈছে। সুপ্ৰিম চেক্ৰিফাইচ কৰিবলৈ কিয় প্ৰস্তুত হৈছে? বিজেপিক পৰাভূত কৰিবলৈ। কিছুদিন আগতে তেওঁ কৈছিলে তেওঁক যোৰহাট সমষ্টিটো লাগে, বা ৰাইজৰ দলক যোৰহাটৰ সমষ্টিটো লাগে। লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত প্ৰতিদ্বন্দ্বিতা কৰাৰ কিছু চৰ্চা চলি আছে। লুৰিণজ্যোতি গগৈৰ মন্তব্য কিছু সময়ৰ পিছত ল'ম, কিন্তু বিৰোধীৰ এই নিমিলা অংক কেনেকৈ মিলিব, বিজেপিক পৰাভূত কৰিবলৈ তেওঁলোক একত্ৰিত হ'ব পাৰিব নে, এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হৈছে। ৰাষ্ট্ৰীয় দলসমূহৰ যি ছিট শ্বেয়াৰিং আলোচনা, সেই আলোচনা দিল্লীত অনুষ্ঠিত হ'ব। যদি আলোচনা দিল্লীত অনুষ্ঠিত হয়, আঞ্চলিক দলবোৰক কেনেদৰে একমোডেট কৰা হ'ব, এনেধৰণৰ বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছে। আৰু এনেবোৰ প্ৰশ্ন অনাগত সময়তো বিভিন্ন সময়ত উত্থাপিত হ'ব। বিজেপিৰো প্ৰত্যুত্তৰ ল'ম, কাৰণ বিজেপিয়ে মন্তব্য কৰিছে এই বিৰোধীৰ ঐক্য মঞ্চ হৈছে এটা ক্লাব, পিকনিক খাবলৈ তেওঁলোক একত্ৰিত হৈছে লিলি হোটেলত। গতিকে কোনো ধৰণৰ ভীতিগ্ৰস্ত হোৱাৰ কাৰণ নাই। বিজেপি নিশ্চিত 12টা সমষ্টিত জয়লাভ কৰিব, অৰ্থাৎ বিজেপি মিত্ৰজোঁট, বিজেপি অগপ আৰু UPPL। আলোচনা কৰিম। ষ্টুডিঅ'ত উপস্থিত আছে ঋতুপৰ্ণ শৰ্মা বিজেপিৰ মুখপাত্ৰ, কুশল শৰ্মা কংগ্ৰেছৰ মুখপাত্ৰ, অম্লানজ্যোতি হাতীবৰুৱা আপৰ মুখপাত্ৰ, কিশোৰ দেউৰী অসম গণ পৰিষদৰ প্ৰতিনিধি আজি আমাৰ ষ্টুডিঅ'ত। আৰু আছে আজিজুৰ ৰহমান, ৰাইজৰ দলৰ সাধাৰণ সম্পাদক তথা মুখপাত্ৰ। মই আজিজুৰ ৰহমান, আপোনাৰ পৰা আৰম্ভ কৰিম। সচৰাচৰ দেখা পোৱা যায় বিৰোধী শাসক দলৰ পৰা আৰম্ভ কৰা হয়, কাৰণ আজি যিহেতু কেন্দ্ৰবিন্দু বিৰোধীৰ এই বৈঠকখন, আপোনাৰ পৰাই আৰম্ভ কৰিম। আজি বৈঠকখন ৰাইজৰ দলৰ মনৰ মতন বা সন্তুষ্ট নহ'ল নেকি? ৰাইজৰ দলে নিজৰ স্থিতি বৈঠকৰ অন্তত সলাই পেলাবলগীয়া হ'ল, ইয়াৰ আঁৰত কি কাৰণ কি? নহয়, ৰাইজৰ দলৰ স্থিতি সলাবলগীয়া একো পৰিৱেশ হোৱা নাই। আমি যেতিয়া দলকেইটা আমি একত্ৰিত হৈছিলোঁ, তেতিয়াই আমাৰ আলোচনা হৈছিলে যে আগন্তুক লোকসভা নিৰ্বাচনত আমি সকলো দলেই এটা মানসিকতা আমি সকলোৱে গঢ় ল'ব লাগে, ভিতৰত ল'ব লাগে যে আমি সৰ্বোচ্চ ত্যাগ কৰা মনোভাৱ আমি ল'ব লাগিব। কাৰণ 14টা সমষ্টিত আমি 13টা দল ইতিমধ্যে লগ হৈছোঁ, আৰু 2টা দল আমাৰ লগত সংযুক্ত হৈ আছে। আজি আলোচনা হৈছে, তেখেতসকলে আমাৰ লগত পৰৱৰ্তী মিটিঙত সংযুক্ত হ'বহি। গতিকে 15টা দল আৰু 14টা সমষ্টি। গতিকে আমি যদি সকলোৱে ভাবি থাকোঁ যে আমি 3টাত খেলিম, 5টাত খেলিম, 10টাত খেলিম, তেতিয়াহ'লেতো আৰু সম্ভৱ নহ'ব গৈ পিনি। গতিকে বিজেপি দলৰ যিবিলাক অপকৰ্ম, বা বিজেপি দলে যেনেকৈ সংবিধানক পদাঘাত কৰি আছে, যেনেকৈ বিজেপি দলে ভাৰতবৰ্ষৰ গণতন্ত্ৰক নিঃশেষ কৰিব বিচাৰি আছে, গতিকে সেইবিলাকৰ প্ৰতিৰোধ কৰিবলৈ হ'লে আমি বিজেপি দলক শাসনৰ পৰা আমি গাদিচ্যুত কৰিব লাগিব। আৰু গাদিচ্যুত কৰিবলৈ হ'লে মোৰ প্ৰশ্নটো কমপ্লিমেণ্টাৰী ছাপ্লিমেণ্টাৰী প্ৰশ্নটো লৈ লওক। আপুনি কৈছে ৰাইজৰ দলে এক্সট্ৰিম চেক্ৰিফাইচ কৰিব, সুপ্ৰিম চেক্ৰিফাইচ কৰিব, কিন্তু যদি কংগ্ৰেছে ৱেইটৰ কথা কৈছে, শক্তিৰ কথা কৈছে, যিটো দলৰ যিমান শক্তি সেই শক্তি অনুযায়ী তেওঁলোকে আসন পাব। কিন্তু প্ৰশ্নটো হৈছে আপোনালোকৰ এজন বিধায়ক আছে, TMCৰ এজনো বিধায়ক নাই, আপৰ এজনো বিধায়ক নাই, তেওঁলোকক 5খন 6খন 4খন 5খন আসন লাগে। আপোনালোকৰ এজন বিধায়ক আছে অখিল গগৈ, তৎসত্বেও আপোনালোকে এই সুপ্ৰিম চেক্ৰিফাইচ কিয় কৰিলে? মই তাকে ক'ব বিচাৰি আছিলোঁ যে আমি সেইকাৰণে আমাৰ সিদ্ধান্তটো হৈছে যে আমি বিজেপি দলক গাদিচ্যুত কৰিবলৈ হ'লে আমি সকলো দলেই সৰ্বোচ্চ ত্যাগৰ মনোভাৱ আমি ল'ব লাগিব। আৰু মনোভাৱ ল'ব যাওঁতে আপুনি এতিয়া যিখিনি ব্যাখ্যা দিলে, গতিকে শক্তি কাৰ কিমান আছে সেয়া এজন বিধায়ক থাকক বা বিধায়ক নাথাকক সেইটো কথা নহয়, সাংগঠনিকভাৱে কাৰ কিমান শক্তি আছে সেইখিনি আলোচনা হ'ব, পৰ্যালোচনা হৈ আছে। গতিকে আমাৰ শক্তি থকা স্বত্বেও আমি কৈছোঁ যে আমি নেখেলোঁ, আমি বিৰত থাকিম। বিৰত থাকি আমি আমাৰ সৰ্বশক্তি আমি উজাৰি দিম আমাৰ যি এলায়েন্সৰ যিখিনি পাৰ্টি আছে যিসকল প্ৰাৰ্থী হ'ব সেই প্ৰাৰ্থীসকলক আমি জয়যুক্ত কৰাব কাৰণে কাৰণ এই নিৰ্বাচনত ৰাইজৰ দল জয়ী হোৱা বা অন্য দল জয়ী হোৱাৰ ডাঙৰ বিষয় নহয় এই নিৰ্বাচনত আমি বিৰোধী ঐক্যমঞ্চ জয়ী হোৱাটো বিচাৰি আছো আমি কেন্দ্ৰত কেনেকৈ আমি বিজেপি দলৰ সৰকাৰক আমি প্ৰতিহত কৰিব তাৰ কাৰণে অল ইন্ডিয়া প্ৰেক্ষাপটত ইন্ডিয়া আজি গঠন হৈছে আৰু তাতো আলোচনা সকলোৱে সৰ্বোচ্চ ত্যাগ কৰা মনোভাৱ ল'ব লাগিব গতিকে বৃহৎ দল কংগ্ৰেছৰ পৰা আৰম্ভ কৰি আমি আঞ্চলিকতাবাদী দল আমি সকলোৱে এই এটা সিদ্ধান্তত আজি উপনীত হৈছো যে আমি সকলোৱে সৰ্বোচ্চ ত্যাগ শিকাৰ কৰিব লাগিব আপোনালোকে সৰ্বোচ্চ ত্যাগৰ নিদৰ্শন দেখুৱাইছে আশা কৰিব কংগ্ৰেছ বা আন দলসমূহেও সময় বা পৰিস্থিতি সাপেক্ষে তেনে ধৰণৰ সৰ্বোচ্চ ত্যাগ প্ৰদৰ্শন কৰিব লাগিব নহয় জানো মই কংগ্ৰেছৰ আমি ঘোষণা কৰিছো সমানাগৰ ওচৰলৈ যাম সমানাগৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন হয় কংগ্ৰেছে বিগ ব্ৰাদাৰৰ ভূমিকা পালন কৰিবলৈ গৈ যিসমূহ আন অংশীদাৰী দল সেই দলসমূহক কেতিয়াবা তেওঁলোকে যি ধৰণে গুৰুত্ব প্ৰদান কৰিব লাগে গুৰুত্ব নিদিয়ে বা তেওঁলোকৰ কাৰণে যি বাদ মুকলি কৰি দিব লাগে বাদ মুকলি কৰি নিদিয়ে আজিও দেখা পোৱা গ'ল যি অখিল গগৈয়ে জুৰহাট সমষ্টিৰ দাবী উত্থাপন কৰিছিল তেওঁ নিৰ্বাচন নেখেলো বুলি ঘোষণা কৰিলে গতিকে কৰবাত নহয় কৰবাত নিমিলা অংক কেনেকৈ মিলাব সমানাগৰে এই যিটো আজি নেৰেটিভ মানে ইয়াত মানে আপোনালোকে লৈ আজি আলোচনা এটা কৰিব বিচাৰিছে আচলতে গোটেই কথাটোৱে মানে শাসকীয় দলৰ সপক্ষে কৰি থকা যেন মোৰ এটা অনুভৱ হৈছে মই দুখৰে মই এই অভিযোগটো কৰিব লগা হৈছে কাৰণ আজি ইমান ডাঙৰ এখন সভা হ'ল হোটেল লিলিত তাত সিদ্ধান্তবিলাক স্পষ্টভাৱে কোৱা হৈছে যে কংগ্ৰেছ দলকে আৰম্ভ কৰি সকলো ৰাজনৈতিক দলে যিবিলাক বিৰোধী ঐক্যমঞ্চ কৰিছে তেওঁলোকে নিজৰ যিটো স্থিতি আগতেতো দুহাৰিছে মিডিয়াই সেই সম্পৰ্কত কিয় সন্দেহ কৰি আছে নে শাসক দলৰ যি ১২০ কোটি টকীয়া যি এই এডভাৰটাইজমেণ্টৰ টোপ বা অন্যান্য কিবা টোপ ইয়াৰ জালত কোনোবাই ভৰি দিছে নেকি আমাৰ এতিয়া লাহে লাহে সেই কথাবিলাক চিন্তা কৰিব লগা হৈছে কাৰণ ইতিমধ্যে ভূপেন বৰাৰ পৰা আৰম্ভ কৰি অখিল গগৈৰ পৰা আৰম্ভ কৰি সকলোৱে যেতিয়া এটা কথা কৈ দিছে যে আমি সুপ্ৰিম চেক্ৰিফাইচ কৰিবৰ কাৰণে আমি আছো আমি বিগ ব্ৰাদাৰৰ ৰোল ল'ব বিচৰা নাই কিন্তু কংগ্ৰেছ যিহেতু এটা নেশ্যনেল পাৰ্টি আজি নেশ্যনেল লোকসভাৰ নিৰ্বাচনটো নেশ্যনেল প্ৰেক্ষাপটত হ'ব অসমৰ মাত্ৰ ১৪খন আসন ১৪খন আসনৰ সকলো ৰাজনৈতিক দলে ইয়াত যিহেতু ৰাজনৈতিক দল আজি ১৫টা হ'ল সমৰ্থন কৰা আমাৰ বিৰোধী ঐক্যমঞ্চত একেলগে ১৫টা অৰ্থাৎ কোনোবাই সকলোৱে চিট নাপায় তাৰ লগত সহমত প্ৰকাশ কৰি ইতিমধ্যে অখিল গগৈ ডাঙৰীয়াই তেওঁলোকে নেখেলে তেওঁ নিজৰ স্থিতি স্পষ্ট কৰিছে আৰু আপোনালোকে আজি নিশ্চয় চাইছে যে সকলো বিৰোধী নেতা সকলো দলৰ সকলোৱে নিজৰ স্থিতি স্পষ্ট কৰিছে ইয়াত কোনো ধৰণৰ সন্দেহৰ ভাৱ ৰাইজে ৰাখিব নালাগে কাৰণ ইতিমধ্যে বিজেপিৰ পতন যাত্ৰা বিজেপিৰ পৰাজয়ৰ যাত্ৰা আৰম্ভ হৈছে আপোনালোকৰ জিকিত কৰি অসমটো ইতিমধ্যে আৰম্ভ হৈছে আপুনি আপুনি আজি আলোচনা কিটাৰ কথা কৈছিল জিকিটা আজি আলোচনা জিকিটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সেই সিদ্ধান্ত কিটা আমি ৰাইজক নজনৰ আপুনি অভিযোগ উত্থাপন কৰিছে এই সুযোগতে মই ৰাইজক জনাই দিম আজি প্ৰথমটো সিদ্ধান্ত হৈছে যি সংগ্ৰাম আগুৱাই লৈ যোৱা মুখ্যমন্ত্ৰী বা চৰকাৰৰ যিবোৰ কেলেংকাৰী সেই কেলেংকাৰীসমূহ ৰাইজক জনোৱা OPS আৰু NPS সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা অৰ্থাৎ অল পেনচন স্কিম আৰু নতুন পেনচন স্কিম সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা নৱেম্বৰৰ শেষৰটো সপ্তাহত ৰিপুন বৰাক দায়িত্ব অৰ্পণ কৰা হৈছে কমন মিনিমাম প্ৰগ্ৰাম প্ৰস্তুত কৰা অজিত ভূঞা আৰু ৰকিবুল হুছেইনক দায়িত্ব অৰ্পণ কৰা হৈছে চৰকাৰৰ যিবোৰ দুৰ্নীতিৰ অভিযোগনামা প্ৰস্তুত কৰা ৰাইজৰ সৈতে আলোচনা কৰি এইসমূহ হৈছে প্ৰাথমিক কথাৰ অন্যতম গুৰুত্বপূৰ্ণ কথাটো হৈছে 1:1 যিটো কথা মই আৰম্ভণিতে জনালোঁ লুৰিন গগৈৰ এক সাক্ষাৎকাৰ আমাৰ ইতিমধ্যে লুৰিন গগৈৰ সাক্ষাৎকাৰ আমি যুগুত কৰিছিলোঁ সেই সাক্ষাৎকাৰৰ কিয়দাংশ আমি চাব বিচাৰিম তেওঁ কি কৈছে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে এই সন্দৰ্ভত কিছু বাতৰি পূৰ্বতে প্ৰকাশ পাইছিল আজিৰ বৈঠকৰ অন্তত তেওঁ কি মন্তব্য কৰিলে শুনি লওঁ আহক হোটেল অনুষ্ঠিত হৈছে তেওঁৰ ৰাজনৈতিক বিৰোধীৰ ঐক্যমঞ্চৰ এক গুৰুত্বপূৰ্ণ বৈঠক ইতিমধ্যে বৈঠকৰ সমাপ্ত ঘটিছে প্ৰায় ৩.৫ ঘণ্টা সময় ধৰি এই বৈঠক অনুষ্ঠিত হৈছে আৰু বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে এই ক্ষেত্ৰত বিশেষকৈ চৰ্চিত হৈছিল যে আজিৰ দিনটোতে আচলতে সিট শ্বেয়াৰিঙৰ বিষয়টো উপস্থাপন হৈছে আৰু সেই সিট শ্বেয়াৰিঙৰ ক্ষেত্ৰত কি ধৰণে আচলতে মোকাবিলা কৰিবলৈ সক্ষম হৈছে সেই বিষয়টো আমি জানিব বিচাৰিম আমাৰ সৈতে উপস্থিত আছে এই মুহূৰ্তত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ উপস্থিত আছে আৰু প্ৰথমে জানিব বিচাৰিছোঁ যে ১৩টাকৈ ৰাজনৈতিক দলৰ যিখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠক ইতিমধ্যে সমাপ্ত ঘটিলে কি ধৰণৰ আচলতে আজিৰ বৈঠকে বাৰ্তা প্ৰেৰণ কৰিলে আজি বৈঠকৰ স্পষ্ট বাৰ্তা যে আমাৰ কাৰণে প্ৰয়োজন দেশ আৰু দেশৰ ভৱিষ্যত দেশৰ গণতান্ত্ৰিক ভৱিষ্যত সুৰক্ষিত কৰা আৰু সেইকাৰণে আমি সকলো ব্যক্তিগত স্বাৰ্থ দলীয় স্বাৰ্থৰ উদ্ধৰলৈ গৈ আমি সিদ্ধান্ত ল'ব লাগিব সেইকাৰণে বিৰোধী শিবিৰৰ বিৰোধী ঐক্যমঞ্চৰ ফালৰ পৰা উমৈহতীয়া প্ৰাৰ্থী এগৰাকী প্ৰক্ষেপ কৰাৰ চিন্তা চৰ্চা চলিছে আৰু বিভিন্ন ৰাজনৈতিক দলসমূহে নিজে নিজে দুই চাৰিখন আসন নিশ্চয় বিচৰাৰ যুক্তিযুক্ততা আছে থাকিবই ৰাজনীতি কৰিছে যেতিয়া প্ৰত্যেককে বিচাৰিব কিন্তু কেনেকে আমি এই গুটেই কথাবোৰ মেটেৰিয়ালাইজ কৰিম কেনেকে চূড়ান্ত কৰিম সেই সম্পৰ্কত আমি আলোচনা বিলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিম কিন্তু যিটো মৌলিক যিটো সিদ্ধান্ত মৌলিক নীতিগত যিটো সিদ্ধান্ত যে আমি উময় হতিয়া প্ৰাৰ্থী বিজেপি মিত্ৰজোটৰ প্ৰাৰ্থীৰ বিৰুদ্ধে আমি বিৰোধী হিবৰৰ গৰাকী পাৰ্টি আমি প্ৰক্ষেপ কৰিম এটো চূড়ান্ত সিদ্ধান্ত হৈছে আৰু এই ক্ষেত্ৰত কোনো ধৰণৰ এই বুজিবোৰ অপপ্ৰচাৰ চলি আছে বিজেপিৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ সংবাদ মাধ্যমক প্ৰভাৱিত কৰি বা বিভিন্ন ধৰণৰ পৰ্যায়ত তেওঁলোকে চিন্তা চৰ্চা কৰিছে বিভিন্ন মানুহক ব্যৱহাৰ কৰি এই সকলো কোনো ধৰণৰ কথা বতৰাই আমাৰ যিটো মূল লক্ষ্য যেটো মূল দৃষ্টিভঙ্গি তাৰ পৰা অকমানো বিচলিত কৰিব পৰা নাই আৰু সেই কাৰণে আজি আমি সকলোৱে মিলি পুনৰ সিদ্ধান্ত গ্ৰহণ কৰিছো পুনৰ এই কথা আমি শক্তিশালী ৰূপত মত প্ৰকাশ কৰিছো যে আমি বিজেপিৰ পৰাভূত কৰিবৰ কাৰণে আমি সকলো ঐক্যবদ্ধ আৰু যেটো 38% ভোট বিজেপিৰ লগত আছিল বিৰোধী হিবিৰত 62% ভোট এই 62% ভোট ইউনাইটেড কৰি ৰখাটো আমাৰ মূল লক্ষ্য মানে আজিৰ বৈঠকত 13টা ৰাজনৈতিক হে আছিল লৰিন জ্যোতি গগৈ মন্তব্য এই যি সাক্ষাৎকাৰৰ অন্ত অংশ যদি সুবিধা পাও সময় যদি আমাক অনুমতি দিয়ে পিছৰ পৰ্যায়ত পিছৰ কেইটা খণ্ডত আমি ৰাজক দেখুৱাবলৈ প্ৰয়াস কৰিম চেষ্টা কৰিম বিৰোধী দলৰ আনগৰাকী প্ৰতিনিধি আপ অংশীদাৰ ইন্ডিয়াৰ অংশীদাৰ বা অসমৰো বিৰোধী ঐক্য মঞ্চৰ অংশীদাৰ আপৰ পৰা প্ৰতিক্ৰিয়া লম যদিহে এই যি সিটৰ অংক এই যদি অংক দিল্লীতে হয় বা আখন প্ৰদান কৰাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ ৰাষ্ট্ৰীয় দলসমূহতে দিল্লীতে কৰে আঞ্চলিক দলসমূহ কেনেদৰে একমোডেট কৰিব বা আপোনালোকৰ শক্তি কেনেকৈ প্ৰদৰ্শন কৰিব কংগ্ৰেছে কো বিচাৰিছে যাৰ যিমান শক্তি সিমান প্ৰাৰ্থী কিমান প্ৰাৰ্থিত্ব গতিকে আপোনালোকৰ এজনো বিধায়ক নাই তেনে ক্ষেত্ৰত শক্তি প্ৰদৰ্শনৰ কি কি উপায় আছে সৰকাৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যেটো ইন্ডিয়া এলায়েন্স হৈছে হে এলায়েন্সত আমিও এটা শক্তিশালী অংশীদাৰে ইতিমধ্যে আমাৰ সভাপতি মহোদয় ৰাজ্যিক সভাপতি মহোদয়কে আদি কৰি আমাৰ ষ্টেট ইনচাৰ্জ তেখেতু আছিল অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ লগত ইতিমধ্যে এটা আলোচনা হৈ গৈছে তা সেই আলোচনাত এইটোই সিদ্ধান্ত হৈছে যে অসমৰ প্ৰেক্ষাপটত অসম ৰাজ্যিক সমিতিয়ে সম্পূৰ্ণ পূৰ্ণাংগ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব লোকসভা সমষ্টিকিটাৰ ক্ষেত্ৰত গতিকে আমি বিৰোধী যি সকল ঐক্যমঞ্চ আছে বা বিৰোধী আৰু যি সকল আহিবলগীয়া আমাৰ সম্ভাৱনাপূৰ্ণ মানে দল আছে সেই সকলৰ লগত মিলি আমি যি সিদ্ধান্ত ল'ব ইন্ডিয়াই যি সিদ্ধান্ত ল'ব আৰু অসমৰ প্ৰেক্ষাপটত বৰ্তমান বিৰোধী ঐক্যমঞ্চৰ যি সিদ্ধান্ত ৰাজ্যিক কমিটিয়ে গ্ৰহণ কৰিব আৰু ৰাজ্যিক কমিটিয়ে যিটো প্ৰস্তাৱ দিল্লীলৈ আমাৰ পঠাব আমাৰ হাই কমাণ্ডে গ্ৰহণ কৰিব কিন্তু কথাটো হৈছে আপোনালোকৰ শক্তি কিমান আৰু সেই শক্তি অনুযায়ী আপোনালোকে কেইখন এখন পাব লাগে ডিজাৰ্ভ কেইখন এখন কৰে বুলি ভাবে চাওক এতিয়া লুৰিনজুৰি গগৈ ডাঙৰীয়া কৈ গল যে সুপ্ৰিম স্যাক্ৰিফাইস কৰিব লাগিব এটো সময়ত এনেকুৱা আহি আছে যে সংবিধান ৰক্ষাৰ স্বাৰ্থত দেশ ৰক্ষাৰ স্বাৰ্থত আৰু এই বিজেপি নামৰ সাম্প্ৰদায়িক দলটো ভাৰতবৰ্ষৰ প্ৰায় মখিমূল কৰিবলৈ হলে আমি স্যাক্ৰিফাইস কৰিব লাগিব ইয়াৰ ইতিমধ্যে ভাল নিদৰ্শন ৰাজ্য দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়া দেখাইছে গতিকে আমিও ৰেডি আছো কিন্তু কথাটো হৈছে কি জায়গা চাই কোনটো ঠাইত কোন জায়গাত কোনটো দলৰ কি সাংগঠনিক ভেটি আছে সেই ভেটিৰ প্ৰতি মানে আপোনাৰ এডভান্সমেন্ট কৰি আমি বাকি দলসমূহে আমি নিশ্চয় সিদ্ধান্ত গ্ৰহণ কৰিম কিন্তু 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 অংকৰ ফালৰ পৰা লৰিন জ্যোতি গগৈ কৈছে বিৰোধীৰ হাতত 62% ভোট আছে কিন্তু যদিহে পৰিসংখ্যা তেনে হল হয় পৰিসংখ্যা তেনেদৰে আগ নাবাৰ ৰাজনীতিৰ পৰিসংখ্যা তেনেদৰে আগ নাবাৰ আপুনি যেটো কথা কৈছে হেতু একদম সত্য কথা আজিলৈকে যিমান মানে ধৰক আপোনাৰ মহাজুত জুত বন্ধন কিবা কিবি বন্ধন হৈছে তাত কেনেকুৱা হয় যে যেটো ভোটৰ আপোনাৰ ভোটৰ ট্ৰান্সফাৰ নহয় ইয়াৰ কাৰণটো এটোই হয় যে সমন্বয়ৰ অভাৱ থাকে গতিকে আপোনালোকে নেশনাল গতিকে ভোটৰ ট্ৰান্সফাৰ হ'ব এটো কাৰণে হ'ব যে আমি কোঅৰ্ডিনেশন কমিটি এখন গঠন কৰিম যত নেকি একেলগে যুজিম এনেকুৱা নহয় যে কংগ্ৰেছে কোনোবা এটা জায়গাত যুজিব তাত কংগ্ৰেছে অকলে যুজিব আপে কোনো সহায় নকৰিব এনেকুৱা নহয় বা আপে কোবাত যুজিব তাত কংগ্ৰেছে সহায় কৰিব এনেকুৱা নকৰিব এনে ধৰণৰ এটা প্ৰণালী থাকিব মই গপাল এনে ধৰণৰ আপোনাৰ পইণ্ট লৈ এনে ধৰণৰ এটা প্ৰণালী থাকিব যেটো প্ৰণালীৰ যোগেদি আপোনালোকে প্ৰয়াস কৰিব যাতে 100% ভোট ট্ৰান্সফাৰ হয় আপৰ যদি প্ৰাৰ্থীটো থাকে আপৰ সমৰ্থকসকলে যিজন উময় হতিয়া পাৰ্টি সেই পাৰ্টিজনকে সমৰ্থন জনাই এতিয়া মই শাসক দলৰ ওচৰলৈ আহিম অসম গণ পৰিষদ আৰু বিজেপি দুজন প্ৰতিনিধি আছে মই বিজেপি পৰা আৰম্ভ কৰিম ঋতুপৰ্ণ শৰ্মা ডাঙৰীয়া আপোনালোকে কিয় এই এওঁলোকৰ প্ৰয়াসটোক পিকনিক বুলি ভাবে বা এওঁলোকৰ ক্লাব বুলি কিয় কয় চাওক তেওঁলোকে ঐক্য মঞ্চ বুলি কৈছে হয় যিখন মঞ্চৰ ভেটি ভয় শংকা আৰু বিশ্বাসঘাতকতাৰ ওপৰত প্ৰতিষ্ঠিত সেই মঞ্চ কিমান দিন তিষ্ঠিব সেই কথা হয়তো ৰাইজক বঢ়াই কৰাৰ প্ৰয়োজন নাই বুলি কেনেকৈ মই এই কাৰণে কৈছো তেওঁলোক 12, 13, 14, 15 দল যোগ দিছে ইয়াৰ আগেও তেওঁলোক কেবাবাৰ দুবাৰ তিনিবাৰ তেওঁলোক এনেকে একেলগে বহিছেও আৰু মাজে মাজে তেওঁলোকে নিজৰ নিজৰ দলৰ যি স্থিতি ৰাইজৰ সন্মুখত ৰাখিছে সেই সময়ত ইতিমধ্যে কিন্তু তেওঁলোকৰ মাজত এটা এই যে একেলগে তেওঁলোকে যুঁজ দিব এই লৈ পেলাই কিন্তু যথেষ্ট তেওঁলোকৰ আলোচনা হ'ল এনেকুৱা ধাৰণা দিব বিচৰা হ'ল যে গুটেই তেওঁলোক একলগ হৈ আৰু বিজেপিক এবাৰ ওপৰহে তেওঁলোকে দিব কিন্তু যোৱা কেইদিনমানৰ যদি এই মঞ্চৰ যিকেটা ঘটক দল তেওঁলোকৰ নেতাৰ যদি মানে কথোপকথনৰ বক্তব্য শুনে কংগ্ৰেছৰ দলৰ পৰা কিবা এটা বক্তব্য আহিল তাৰ প্ৰত্যুত্তৰত অখিল গগৈ কি ক'লে যে আমি এতিয়া কংগ্ৰেছক ভয় কৰোঁ কংগ্ৰেছৰ ওপৰত আমাৰ শংকা আছে কংগ্ৰেছে আমাক এবাৰ দাদা শুনি লওক দাদা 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 শুনক আপোনালোকৰ অভ্যাসটো বৰ বেয়া কথাবিলাক দাদা শুনক নালাগে ৰাইজে সিদ্ধান্ত ল'ব দাদা নাই ঠিক আছে না কম আপোনালোকে কোনটা নতুন কথা ক'ব আপোনালোকে দাদা শুনক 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 আপুনি কওঁতে দাদা শুনক আপোনালোক শাসক দল আপোনালোকৰ যথেষ্ট গুৰুত্ব আছে আপোনালোকৰ যদি ইমানে ভয় আপোনালোকৰ যদি ভয় নাই যদি এংকৰ যদি সংযোজন নাজানো ৰাজনৈতিক দলৰ যদি মই আপোনাৰ ওচৰলৈ আহিম প্ৰমাণ কৰিম মই অনুৰোধ কৰাম যেতিয়া কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে তেখেতৰ বক্তব্য ৰাখিছিল আগলৈও ৰাখিব জ্যেষ্ঠ কংগ্ৰেছৰ এজন নেতা হৈ এই ধৰণৰ কথাবোৰ শোভা নাপায় কাৰণ ৰাইজে কথাবিলাক বুজি পায় মই যদি ভুল দিয়ে কিবা এটা কৈছো আপুনি ক'ব পাৰিবনে আজিৰ তাৰিখত যে অখিল গগৈ অখিল গগৈ অন্য এটা দাবী উত্থাপন নকৰিব বুলি যি সুপ্ৰিম ছেক্ৰিফাইজৰ দাবী কৰিছে অখিল গগৈ অনাগত সময়ত ৰাজনীতি পৰিৱৰ্তনশীল প্ৰতিটো মুহূৰ্ততে ৰাজনীতি পৰিৱৰ্তনৰ সম্ভাৱনা থাকে কালিলৈ কি হ'ব আমিও নাজানো আজি এটা স্থিতি স্পষ্ট কৰিছে সেই স্থিতি আমি টেলিভিশ্যনৰ যোগেদি ৰাইজক জনাইছো আৰু তাৰ প্ৰত্যুত্তৰ বিজেপিৰ পৰা ল'ব বিচাৰিছো আৰু সেই প্ৰক্ৰিয়া অংশীদাৰ হিচাপে ঋতুপৰ্ণ হয় সেইখিনি গণতান্ত্ৰিক অধিকাৰ হয়তো বা বাক স্বাধীনতা মোৰো আছে মোক হয়তো দিব বুলি ভাবো আৰু চৰকাৰে সকলোৱে শুনিব বুলি মই আশা ৰাখিছোঁ যে মই এই কাৰণে ভয় সংখ্যাৰ বিশ্বাসঘাতকতা বুলি কৈছোঁ এই শব্দবিলাক কিন্তু বিজেপিয়ে উচ্চাৰণ কৰা নাই তেওঁলোকৰ ঐক্যমঞ্চৰ যিবিলাক ঘটক দল মই এইকাৰণে দুদিন তিনিদিন আগৰ কথা বুলি কৈছোঁ দাদা দুদিন তিনিদিন আগৰ ঘটনা প্ৰবাহত আমি সকলোৱে দেখিছোঁ বা ৰাইজে দেখিছে গতিকে তেওঁলোকৰ গোটেই বস্তুটোৰ ভেটিটো কি যে যিকেইটা ঘটক দল আছে তেওঁলোকৰ যদি এটা এটা দলক যদি পৰ্যবেক্ষণ কৰে আপুনি লুৰিণজ্যোতি গগৈ জীৱনৰ এছুৱা তেওঁ আঞ্চলিকতাবাদ হয় ছাত্ৰ সংগঠন সেই গৰাকী ব্যক্তিয়ে কা আন্দোলনৰ গইনা লৈ পেলাই আঞ্চলিকতাবাদী যিটো এটা মনোভাৱ সেই মনোভাৱক ভৰিৰে মোহাৰি কংগ্ৰেছৰ সৈতে এটা দলৰ লগত যদি তেওঁ জোটবন্ধন কৰিবলৈ যায় কেৱল আৰু কেৱল ক্ষমতাৰ খকত তেতিয়াহ'লে সেইটো কথা ৰাইজে সহজভাৱে নলয় আৰু এইটো কথা ইতিমধ্যে প্ৰমাণ হৈছে অসম গণ পৰিষদৰ ক্ষেত্ৰতো সেইটো প্ৰযোজ্য নহয় সেইটো বেলেগ কথা মই কৈলো অসম আন্দোলনৰ গইনা লৈ কম লুৰিণজ্যোতি গগৈৰ কথা মই ক'লো অখিল গগৈ ডাঙৰীয়াও তেখেতে নিজকে আঞ্চলিকতাবাদক প্ৰতিনিধিত্ব কৰোঁ বুলি তেখেতে কৰে অত ধৰে ত'ত ধৰে গৈ কৃষক আন্দোলনৰ পৰা আৰম্ভ কৰি কি ধৰণে তেওঁ আজি কি পৰ্যায় পালেগে কেনেকে অৰ্থাৎ তেওঁলোকে আইডিয়লজি কম্প্ৰমাইজ কৰিছে তৃণমূল কংগ্ৰেছৰ কথা মই নকওঁ ৰাষ্ট্ৰীয় প্ৰক্ষেপটত সেই দলসমূহৰ পৰিস্থিতি কি পশ্চিমবংগত কি হ'ব তেওঁলোকৰ অসমত কি হ'ব মই এইবিলাক কথা ক'বলৈ যোৱা নাই কিন্তু প্ৰত্যেকটো ঐক্যমঞ্চ দলৰে নিজৰ ভিতৰতে যিটো খাম খেলি খেলি মিলি আৰু এই দলবিলাক যে প্ৰথমবাৰৰ বাবে ঐক্যবদ্ধ হ'ব বিচাৰিছে এনেকুৱা নহয় বিজেপিক ক্ষমতাচ্যুত কৰাৰ কাৰণে ইয়াৰ আগেও তেওঁলোকে জোটবদ্ধ হৈছিল যিটো জোটবন্ধ কৰি পৰৱৰ্তী সময়ত জোটবন্ধলৈ পৰ্যবেক্ষিত হ'ল আৰু গোটেই অসমবাসী ৰাইজে তেওঁলোকৰ আইনাখন দেখুৱাই দিলে যে তোমালোকৰ এই কথাবিলাক যে কেৱল বিজেপিক আঁতৰাই ৰাখিবলৈ কোনো ধৰণৰ নীতি নাই কোনো ধৰণৰ কাৰ্য ব্যৱস্থা নাই আপোনাৰ পৰা এটা কথা নিশ্চিত হৈছে আপুনি ক'ব বিচাৰিছে আৰু এটা কথা মই ক'বলৈ মই সামৰিছো মই দুটা কথা কৈ লওঁ তেওঁলোকে বাৰে বাৰে কয় দেশ ৰক্ষাৰ কাৰণে সংবিধান ৰক্ষাৰ কাৰণে তেওঁলোকে মানে আগবাঢ়ি আহিছে তেওঁলোকে দেশ সংবিধানৰ কথা নহয় তেওঁলোকৰ দল আছে নেতা আছে কিন্তু তেওঁলোকৰ লগত মানুহ নাই মই একানে কবলে বাধ্য হইছো যে অসমৰ পৰিপ্ৰেক্ষিতত জুৱা 16 চনৰ পিছত 14 চনৰ পিছত হোৱা প্ৰত্যেক নিৰ্বাচনৰ প্ৰাকমূৰ্তত তেওঁলোক একলগ হয় কোবাত দুটা কম কোবাত দুটা বেছি ৰাইজৰ সন্মুখতে একেখিনি কথাকে লৈ যায় বিজেপি অসমখন দংগ কৰিলে ভাৰতক দংগ কৰিলে কিন্তু ৰাইজে বিজেপিৰ উন্নয়নমূলক কাম আৰু পৰিৱৰ্তন মই হেখিনি কথা পিছত আহিম ৰাম মন্দিৰ ইত্যাদি কথা পিছত আহিম গতিকে মই এটা কথা কম আৰু তেওঁলোক ইতিমধ্যে অখিল গগৈ ডাঙৰী আজি তেও 100% নিশ্চিত যে তেও 4 লাখ মানুহ চতুৰ মানুহ তেও ৰাজনীতি কৰিছে ঠিক আছে কিন্তু তেও 100% নিশ্চিত কোনো মূল্যৰ বিনিময়ত তেও জোৰহাট কিবহাগৰ নালাগে জোৰহাট নালাগে অসমৰ কোনো এখন 14 খনখনো কতোটা জিকিব নোৱাৰে গলি আগতেকে তেও ভালৰ কেচেল বেলেগ আৰু এটা মিডিয়াক দোষাৰোপ দি আৰম্ভ কৰিলে কথা কৰি আই মানে কংগ্ৰেছে তেওঁলোকে ইতিমধ্যে 14 জন সাংবাদিকক তেওঁলোকে বাৰণ কৰিছে এতিয়া আজি তেওঁলোকে এটা সেলু উলিয়াই লৈছে কাইলে আমি যে হাৰি আমি যে নচ্ছাতম আমি মিডিয়া গৰ কৈছে মই বাৰে বেবল অসমানগৰে আমি দল এইবিলাক বৰ বেছি চিন্তিত নহয় ৰাইজ আশ্বস্ত ৰাইজে ইতিমধ্যে আমাক সমৰ্থন দিছে আশীৰ্বাদ দিছে এইবাৰ 12 খন ন্যূনতম 12 খন সিটত অসমত আমি অভূতপূৰ্ব ভোটত আমি 12 খন সিটত মিত্ৰজোট বিজেপি মিত্ৰজোটে জয়লাভ কৰিব প্ৰথম কথা দ্বিতীয় কথা ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে কম্প্ৰমাইজ কৰিছে আইডিঅলজিত মই অসম গণ পৰিষদলৈ গৈ পুনে পুনে আপোনাৰ ওচৰলৈ আহিম অসম গণ পৰিষদৰ ওচৰলৈ যাও অসম গণ পৰিষদে কেইখন আসনৰ আশা কৰিছে Nasak prothomete moi apnalake eta kotha koilu je Assam Gana Porishad dol arambo ami Congress birodhi eta ami Assam andolonor pora jeta jonmo hole ami Congress against kori apuni sabot jeta 85 or ami sarkar gothon korar pisot kendrot jeta VP Singh sarkar hoy ami teolokor logoto ami mitrota korisilu aru amar Dinesh Goswami dangore teta ain montri asile tar pisot Congress sarkar ahil ami teolokor logot mitra nai poroborti porjay jibilak Congress sarkar asile prottekkhon sarkarer logot amar mitrota ase অর্থাৎ এইটো আমি স্পষ্ট যে কংগ্ৰেছৰ লগত আমি কাহানিও মিত্ৰতা কৰা নাই কংগ্ৰেছৰ বাদে যিখনে সৰকাৰ হয় মিত্ৰতা কৰিব আমি এগেইনষ্ট কংগ্ৰেছ জিবিলাক আছে আমি বিপিসিং সৰকাৰৰ লগত মিত্ৰতা কৰিছো দেবেগৰৰ সৰকাৰৰ লগত আমাৰ মিত্ৰতা আছে বেছপে সৰকাৰৰ লগত আমাৰ মিত্ৰতা আছে এগেইনষ্ট কংগ্ৰেছ জিবিলাক আছে প্ৰত্যেকখন সৰকাৰৰ লগত কেন্দ্ৰ কাৰণ কেন্দ্ৰ আৰু ৰাজ্য সৰকাৰ উমৈহতীয়া প্ৰচেষ্টাত নচলিলে ৰাজ্য উন্নয়নৰ সম্ভৱ নহয় আজি ৰাইজৰ দলৰ কথা আৰু আপুনি কিয় পৃথক হয় মই হেতু জানিব কিয় পৃথক এইটো কাৰণে কলো যে অখিল গগৈ ডাঙৰীয়া ৰাজনৈতিক জীৱন বা সামাজিক জীৱন আৰম্ভ হৈছে কংগ্ৰেছ এগেইনষ্ট লুডিনজুটি গগৈ ডাঙৰীয়াৰ সামাজিক জীৱন আৰম্ভ হৈছে কংগ্ৰেছ এগেইনষ্ট কংগ্ৰেছৰ দুৰ্নীতি অপহাসনৰ প্ৰতিবাদ সব্যস্ত কৰি প্ৰতিবাদ কৰি আন্দোলন কৰি এটা বৃহৎ জনসাধাৰণক তেওঁলোকৰ বিৰুদ্ধে প্ৰচাৰ কৰি তেওঁলোকে আহি আজি যেটো নেতৃত্ব কিন্তু মই ললো তাৰপিছত আজিৰ অংশীদাৰ কি হৈছে কিন্তু কথাটো হৈছে কাৰ যিখন কা আইন অনা বিজেপিৰ আপোনালোকে হৈতে কিয় এলায়েন্স কৰিছে সেই এটা প্ৰশ্ন বা অসম শক্তি ৰূপায়ণ কৰিবলৈ সমৰ্থন হ'ব অসম শক্তি ৰূপায়ণ নকৰা ভাৰতীয় জনতা পাৰ্টি হৈতে কিয় মিত্ৰতা কৰিছে সেই এক প্ৰশ্ন নাই এইটো আছে কাৰ বিষয় হয় কাৰ বিষয় ক'ব লাগিলে আমাৰ স্পষ্ট স্থিতি আছে যে কা অসমৰ প্ৰযোজ্য হ'ব নালাগে আৰু আমি যেটো সুপ্ৰিম কোৰ্টত যেটো কেছ দিছো সেইটো আমি কা বাতিল কৰিব লাগে বুলি দেন আমি কা অসমত প্ৰযোজ্য হ'ব নালাগে বুলি দিছো আৰু যেতিয়া আপুনি চাব 40 খনতকৈ অধিক অসমত সুপ্ৰিম কোৰ্টত কেছ কৰা হৈছে অসমৰ পৰা গতিকে আপোনালোকে আপোচ কৰিলে কা নালাগে বুলি সুপ্ৰিম কোৰ্টত এফিডেভিট দিছে আৰু বিজেপিৰ হৈতে নিৰ্বাচন বিজেপিৰ হৈতে এলায়েন্স কৰিছে না বিজেপিৰ এই কথাটো মই আপোনাক কৈছো যে আমি যেমানে দিল্লীত যিমান কংগ্ৰেছ সৰকাৰ আছে প্ৰত্যেকৰ লগত আমি মিত্ৰতা কৰিছো কাৰণ কিয় ৰাজ্য সৰকাৰৰ যিবিলাক আমাৰ জাতীয় সমস্যা আছে যিবিলাক আমি সমস্যা সদায় হটতে আমি সমস্যা বুলি কওঁ সেই সমস্যাবিলাক সমাধানৰ কিন্তু একমাত্ৰ উপায় হৈছে কেন্দ্ৰীয় সৰকাৰ যত ৰাজ্য সৰকাৰৰ তাতে হাত নাই গতিকে এইবিলাক যেতিয়া আপুনি সমাধান কৰিব যাব তেতিয়া আপুনি কংগ্ৰেছৰ আপুনি কেন্দ্ৰ সৰকাৰৰ লগত সহযোগিতা কৰিবই লাগিব আজি অসম চুক্তিৰ কথা কৈছো অসম চুক্তিৰ যিবিলাক দফা যিবিলাক আছে সেইবিলাক ৰাজ্য সৰকাৰে পূৰণ কৰিব নোৱাৰে আৰু সেইবিলাক কৰিব লাগিলে কেন্দ্ৰীয় সৰকাৰে কৰিব লাগিব আজি আমি আপোনাৰ পইণ্টটো ললো মই আপোনাৰ পইণ্টটো ললো আপুনি ক'ব বিচাৰিছে প্ৰথম কথা হৈছে আপোনালোকে কাৰ বিৰুদ্ধা কৰে সুপ্ৰিম কোৰ্টৰ এফিডেভিট দিছে আৰু অসমৰ সমস্যাবোৰ সমাধানৰ কাৰণে বা অসম চুক্তি ৰূপায়ণৰ কাৰণে আপোনালোকে বিজেপিৰ হৈতে মিত্ৰালি কৰিছে বা বিজেপিৰ হৈতে এক এলায়েন্স কৰিছে বিজেপিৰ হৈতে একেলগে সৰকাৰ গঠন কৰিছে মই সংক্ষেপত মই বিৰতি ল'ব লাগিব সংক্ষেপত মই শৰ্মানাগৰি আপোনাৰ পৰা পট্টু লম 2 মিনিটত তাৰপিছত মই বিৰতি লৈ যাম জেপিএ যেটো ক্লেইম কৰি আছে যে তেওঁলোকে মানে আমাক যেটো ঠাট্টা মস্কৰা কৰি আছে আমি সকলো সম্মিলিত হৈছো তেওঁলোকে যেন সম্মিলিত হোৱাই নাই তেওঁলোকে তাৰ মানে বিখন দেখুৱাইছো তেওঁলোকেটো সকলো বিলাক ৰাজ্যত আপুনি চাওক আজি উত্তৰ প্ৰদেশ বা গুজৰাট এনেকুৱা দুই এখন ৰাষ্ট্ৰ তেওঁলোকে কৈছে তেওঁলোকে বৈঠক মিলিত হ'ব ইউপিএল বিজেপি এজিপি বৈঠক মিলিত হ'ব লক্ষীপূজাৰ পিছতে বৈঠক মিলিত হ'ব তেওঁলোকে সকলো বুকুসা রাইছে অসমতো তেওঁলোকে ইউপিপিএল এজিপি বহুত কেটা দলটো নামি না জানো না শুনক আপোনালোকে আপোনালোকৰ যদি অক্সিজেন না থাকিলে হেতেন আজি বিজেপি এ ইয়াত প্ৰতিষ্ঠা লাভ নকৰিলে হেতেন আৰু কংগ্ৰেছৰ কিছুমান নেতা কংগ্ৰেছৰ প্ৰতিহত কৰিবৰ কাৰণে আমি বিজেপিৰ লগত আছো কোনজন অৰিজিনাল নেতাই বিজেপিক নেতৃত্ব দি আছে আপোনালোকৰ নিজৰ ভিতৰত বিজেপিৰ ভিতৰত এটা সাংঘাতিক হেৰি আছে আকোৱা আছে অসন্তুষ্টি আছে অগপৰ যি চৰিত্ৰ ৰাজনৈতিক চৰিত্ৰ তেওঁলোকে এই চৰিত্ৰ হেৰাইছে তাকলৈ অগপৰ বহু নেতা কৰ্মী পৰিষদে হয় গটিকে এই কথাবিলাক আৰু লগতে মই পৰিসংখ্যা কব কৈছো বিজেপি 2019 অসমত 36.4% ভোট পাইছিল কংগ্ৰেছে 35.8% ভোট পাইছিল এই 2014 1% পি সুইং কৰে ডাঙৰিয়া 36 মই পৰিসংখ্যাটো কোন 1% তে শেষ নিখাৰ খেল ডাঙৰিয়া না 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 এতিয়া মই মোৰ কব লগা কথাটো হ'ল কি 12টা ৰাজনৈতিক দল লগ লাগিছে মই হেইটোই কৈছো ৰাজনীতি পৰিসংখ্যা নহয় গতিকে বিজেপি এই কাৰণে ভয় খাইছে আজি আমি তেওঁলোকে ভয় কৰা নিকলে বেয়া পায় আপোনাৰ দীৰ্ঘদিনীয় অভিজ্ঞতা ৰাজনীতি যদি মেথমেটিক্স ভয় ৰাজনীতি যদি মেথমেটিক্স ভয় কাৰণে তেওঁলোকে বিৰোধী দলৰ নেতাসকলক তেওঁলোকে টাৰ্গেট কৰি লৈ মই এটা বিউটি লব লাগিব ডাঙৰীয়া ৰাজনীতি যদি ম্যাথমেটিক্স হোল হয় ইমান সহজ যদি ম্যাথমেটিক্স হোল হয় মই হতিয়া বিৰোধী মঞ্চ প্ৰতিবাৰে সফল হ'ল হয় ৰাজনীতি কেৱল ম্যাথমেটিক্স নহয় ৰাজনীতি জড়িত হৈ আছে কৌশল ৰাজনীতি জড়িত হৈ আছে কৌশল ৰাজনীতি জড়িত হৈ আছে কেমিষ্ট্ৰি ৰাজনীতি জড়িত হৈ আছে আন বহু ভিতৰুৱা গোপন কথা যিবোৰ কথা বিভিন্ন সময়ত ৰাইজৰ মাজলৈ নাহে বা ৰাইজে গম নোপোৱা কৈ থাকি যে এটা বিৰতি লম বিৰতিৰ পিছত আজিজুৰ ৰহমান ডাঙৰীয়াৰ ওচৰলৈ যাম তেওঁৰ পৰা মন্তব্য লম ৰাইজৰ দলৰ সন্দৰ্ভত যি কেতবোৰ মন্তব্য শাসক দলে কৰিছিল তাৰ প্ৰত্যুত্তৰ লম কিন্তু ল'ব লাগিব এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ बुलंद इरादों के सफर का सरताज हूं मैं, शहर से गांव तक सड़कों का मोहताज हूं मैं। आ रहा हूं मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूं मैं। कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো দ্বিতীয়টো খণ্ডত উপনীত হৈছো বিৰোধীৰ নিমিলা অংক আমাৰ শীৰ্ষক আজি আলোচনাৰ এটো কথাটো হৈছে 14টা সমষ্টি 13টা দল কিন্তু 13টা দল বৃদ্ধি হৈ 15টা দল হৈছে গতিকে 15টা দলৰ প্ৰতিটো দলক একমোডেট কৰাটো সম্ভৱেই নহয় কাৰণ 14টাই মাত্ৰ সমষ্টি আছে কোনোবা নহয় কোনোবা দলে স্যাক্ৰিফাইস কৰিবই লাগিব আৰু সেই স্যাক্ৰিফাইস কৰা সুন্দৰ নিদৰ্শন প্ৰদৰ্শন কৰিলে অখিল গগৈ বুলি বিৰোধী ঐক্য মঞ্চৰ অংশীদাৰ দলসমূহে আজি ক'ব বিচাৰে কংগ্ৰেছে কয় যিমান শক্তি সেই শক্তি অনুযায়ী প্ৰাৰ্থী পাব এতিয়া শক্তি মেজাৰ কৰাৰ উপায় কি শক্তি নিৰ্ধাৰণ কৰাৰ শক্তিৰ মাপ উলিওৱাৰ উপায় কি এক ডাঙৰ প্ৰশ্ন কাৰণ যি সকল এতিয়া আজি তাৰিখত যদি উদাহৰণ স্বৰূপে সোৱা যায় যেটো দলে স্যাক্ৰিফাইস কৰিছে সেই দলটোৰ কিন্তু এজন হলেও বিধায়ক অসম বিধানসভাত আছে সেই দলটোই আজি ত্যাগ কৰা পৰিলক্ষিত হৈছে তাৰ বিপৰীতে আপ বা টিএমসিএস একাধিক প্ৰাৰ্থীৰ দাবী উত্থাপন কৰা বিভিন্ন সময়ত শুনা গৈছে এইবোৰ কথাৰ বিশ্লেষণ কৰিম কিন্তু এই মুহূৰ্তত লৈ বিচাৰিছো আজিজুৰ আপোনাৰ পৰা প্ৰতিক্ৰিয়া ৰাইজৰ দলে যি আপোচ কৰিছে যি আইডিঅলজি আপোনালোকৰ যি আইডিঅলজি সেই আইডিঅলজিক আপোচ কৰিছে কাৰণ আপোনালোকে বা অখিল গগৈ জন্মলগ্নৰ পৰা কংগ্ৰেছৰ বিৰোধিতা কৰি আছিল আজি কিন্তু কংগ্ৰেছৰ সৈতে প্ৰাৰ্থিত্ব বা কংগ্ৰেছৰ সৈতে এলায়েন্স কৰিব লাগবাৰিছে না সব একদম স্পষ্ট কথা আছে যে ৰাইজৰ দলে এক বিন্দু পৰিমাণ আদৰ্শত কোনো আপোচ কৰা নাই এতিয়া যিসকল অভিযোগ কৰি আছে কথাটো এনেকুৱা ধৰণৰ হৈছে যে নিজে উলংগ হৈ থাকি বেলেগে কাপোৰ পিন্ধিছে না হিতাক প্ৰশ্ন কৰা এনেকুৱা যেন লাগি আছে কাৰণ অসম গণ পৰিষদ দলক মানুহে কিয় জন্ম দিছিল সবেই জানে আৰু অসম গণ পৰিষদ দলে কি স্থিতি লৈ আছে বৰ্তমান আজি বিগত প্ৰায় 10-15 বছৰ ধৰি কি স্থিতি লৈ আছে সেই কথা মানুহে জানে আন্দোলনৰ সময়ত দেখা গৈছে যে তেখেতসকলে এটা স্থিতি লৈ মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰিলে আনফালে যে ৰাজ্যসভাত আকৌ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ডাঙৰীয়া ভোট প্ৰদান কৰিলে কাৰ পক্ষত কাৰ পাছ হ'ব লাগে বুলি গতিকে এনেকুৱা ধৰণৰ স্থিতি তেখেতসকলে লৈ আছে গতিকে যিয়ে নহওক ৰাইজৰ দলে স্পষ্ট কথা এইটো যে ৰাইজৰ দলে কংগ্ৰেছ দলক ভাল পায় কংগ্ৰেছ দলৰ লগত আমি আজি এলায়েন্স কৰি থকা নাই আমি বিজেপি দলৰ অপকাৰণৰ পৰা ৰাইজক মুক্তি দিবৰ কাৰণে দেশক বচাবৰ কাৰণে গণতন্ত্ৰক বসাবৰ কাৰণে সংবিধানক বসাবৰ কাৰণে আমি কেৱল কংগ্ৰেছ দলৰ লগতেই নহয় আমি আজি অসমত আজি তাৰিখত এই মুহূৰ্তত আমি 13টা দল একত্ৰিত হৈছো আৰু দুটা দল ইতিমধ্যে তেখেতসকলে আনুষ্ঠানিকভাৱে আমাক প্ৰস্তাৱ দিছে যে আমি তেখেতসকল আমাৰ লগত সংযুক্ত হ'ব বিচাৰে নিৰ্বাচনত অৱতীৰ্ণ নোহোৱাকৈ কেনেকৈ আপোনালোকে ভাবিলে কংগ্ৰেছৰ সৈতে থাকিলে সংবিধান ৰক্ষা হ'ব নহয় নহয় শক আজি 2014 চনতহে বিজেপি দল আহ্বানত আহিছে আজি পাৰ্লিয়ামেন্টত যেটো সংবিধানৰ কপি বিলুৱা হৈছে লাষ্ট এই লাষ্ট যেটো স্পেশাল সেশন হ'ল এই সেশনত তাত কিন্তু হে সংবিধানৰ দুটা শব্দ ইতিমধ্যে তেওঁলোকে উদ্যোগ কৰিছে প্ৰস্তাৱনাৰ পৰা তেওঁলোকে উদ্যোগ কৰিছে তো কোনো ধৰণৰ আলোচনা নোহোৱাকে গতিকে কংগ্ৰেছ দলত বহু বছৰ শাসন কৰিছে যে এনেকুৱা ঘটনা সংঘটিত হোৱা নাছিল গতিকে আলোচনাৰ এটা পৰিবেশ আছিল কংগ্ৰেছ দলৰ সময়ত অন্তত এই বিজেপি দলৰ সময়ত কিন্তু আলোচনা পৰিবেশ নাই মন গৈছে সংবিধান প্ৰিন্টিং কৰিছে সংবিধানৰ প্ৰিন্টিঙৰ দুটা শব্দ উঠাই দিছে সেকুলাৰ আৰু সোশিয়ালিজম শব্দ দুটা উঠাই দিয়া হৈছে গতিকে এই বিষয়ে যেতিয়া প্ৰশ্ন কৰা হৈছে বিজেপি নেতৃত্বক তেতিয়া এই কথাটো কিন্তু কোৱা নাই যে তেখেতসকলে যেটো প্ৰিন্টিং মিষ্টেক হৈছে তো এই কথাটো কোৱা নাই কিন্তু তেওঁলোকে এটো এৰাই চলিছে ইট মিন্স তেওঁলোকে এটুকেই ভাল ৰাখিব তেওঁলোকে চেষ্টা কৰি আছে গতিকে আমি বিচাৰিছো কি যে দেশৰ গণতন্ত্ৰক আমি ৰক্ষা কৰিব লাগিব আজি সৈৰাচেৰি শাসন চলিছে এই কথা কিন্তু আপুনি অস্বীকাৰ কৰিব নোৱাৰে আজি অসমৰ কথাই কক বা দেশৰ কথাই কক আজি দেশত নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি কথা কব হেতুই আইন আৰু অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিটো কব হেতুই আইন হৈছে এয়াতো কোনো গণতন্ত্ৰৰ নিয়ম হ'ব নোৱাৰে গতিকে তেখেতসকল ৰজা নহয় বা আমাৰ অসমখন ভাৰতবৰ্ষখন ৰাজতন্ত্ৰ নহয় যে মুখ্যমন্ত্ৰী যিটো কব বা বাকি সময় সেই পৰিৱেশ নাছিল হয় প্ৰধানমন্ত্ৰী যিটো কব হেতুই আইন হ'ব বা হেতুই মানি চলিব লাগিব গতিকে এই যিটো পৰিৱেশ হৈছে এই পৰিৱেশক আমি বচাবলৈ হলে আমি বিৰোধী সকলোখিনি কেবল কংগ্ৰেস নহয় যে মামা ক্লিয়াৰ কৰিছে কেবল কংগ্ৰেস দল নহয় সকলো দল একত্ৰিত হৈছে প্ৰতিটো দলকে আমি আহ্বান কৰিছো যিসকলে গণতন্ত্ৰক বিশ্বাস কৰে যিসকলে ধৰ্মনিৰপেক্ষ বিশ্বাস কৰে যিসকলে কি কয় দেখক বসাব বিচাৰে জনগণৰ অধিকাৰ বিচাৰিছে আজি সম্পদ আৰু বজাৰৰ অধিকাৰ কিন্তু জনসাধাৰণৰ নোহোৱা হৈ গৈছে সম্পদ আৰু বজাৰৰ অধিকাৰ আপোনালোকৰ সহযোগী দলৰ প্ৰতিনিধি আছে তেওঁলোকৰ পৰা মন্তব্য ল'ব লাগিব সকলোক আমি একত্ৰিত হ'ব কাৰণে আমি আহ্বান জনাইছো আৰু আমাৰ আহ্বানক সহাৰি জনাই ইতিমধ্যে আমাৰ একাধিক দল আহিছে কিন্তু কথা হৈছে কিন্তু কথা হৈছে সেই দলসমূহৰ শক্তি কিমান আৰু প্ৰথম কথা কি দলসমূহৰ শক্তি কিমান আৰু এটা স্পষ্ট কৰি আছো যে আজি সভাখনৰ আৰম্ভণিৰ পৰা হেকলৈকে আমি নিজে ব্যক্তিগতভাৱে আছো তাত কিন্তু কোনো এজনো কোৱা না যায় যি দলৰ শক্তি বেছি সেই দলক প্ৰাৰ্থিত্ব বেছি দিয়া হ'ব যি দলৰ শক্তি কম সেই দলক প্ৰাৰ্থিত্ব দিয়া হ'ব বৰা সংবাদ মাধ্যমৰ মন্তব্য কৰিছে সভাত কিন্তু আলোচনা হ'ব সভাত কিন্তু এই বিষয়ে স্পষ্ট আলোচনা হৈছে যে আমি সকলোৱে সৰ্বোচ্চ ত্যাগ কৰা মনোভাৱ ল'ব লাগিব আৰু প্ৰয়োজনত কোনোবাই নেখেলিব কথা কৈছো আজি জোৰ আপোনালোকে আলোচনা কৰিছে আজি আপোনালোকে কৌশল প্ৰস্তুত কৰিব কিন্তু যুক্তিৰ কথা এটা যদি মই কওঁ উদাহৰণ স্বৰূপে ৰাইজৰ দলৰ যদি উইনেবিলিটি জিকাৰ যিটো এবিলিটি হেয়া যদি অধিক আৰু সেই দলটো যদি স্যাক্ৰিফাইস কৰে আন এটা দলৰ কাৰণে যিটো উইনেবিলিটি কম তেতিয়া কিন্তু ঐক্যমঞ্চ লাভান্বিত নহব আৰু বহুত 100% ট্ৰান্সফাৰ হয় আমাৰ 15টা দলৰ যেতিয়া বৈঠক হৈ আছে বা আজি 13টা দল আমি বৈঠক কৰিছো আমাৰ আলোচনা যাব মানে একদম পুংখানুপুংখ আলোচনা হৈছে কোন সমষ্টিত কোন দলৰ প্ৰাৰ্থী জয়ী হ'ব আৰু কোন প্ৰাৰ্থীজন জয়ী হ'ব সেই ব্যক্তি বিশেষকক জয়ী হোৱাৰ সম্ভাৱনা কিমান সেই সন্দৰ্ভত পুংখানুপুংখ আলোচনা হৈছে আৰু জয়ী হোৱা সম্ভাৱনা থকা দলকে আমি সমৰ্থন কৰিম সেই নিৰ্দিষ্ট সমষ্টিৰ কাৰণে তাৰ কাৰণে আৰু আলোচনা অবকাশ আছে হয় অমুক দলৰ দি দিয়া হ'ল তেখেতসকলে কোনবা হুলুমুলকে কেন্দ্ৰীয় বনাই দিলে তেওঁ পৰাজিত হ'ল গতিকে আপোনালোকে পদ্ধতিগতভাৱে প্ৰতিটো দলে আন্তৰিকতাৰে কৈ আছে যে আমি দলৰ স্বাৰ্থৰ উদ্যত গৈ ব্যক্তিগতৰ উদ্যত গৈ দেশৰ স্বাৰ্থক আগত জয়যুক্ত কৰা আমি দেশক আমি সবৰে হলে গণতন্ত্ৰৰ সবৰে হলে আমি এখিনি ত্যাগ স্বীকাৰ কৰিব লাগিব আপোনালোকে পদ্ধতিগতভাৱে আলোচনাত মিলিত হৈ আগবাঢ়ি যাব অপৰ প্ৰতিনিধিৰ ৰাখি ওচৰলৈ যাওঁ যেহেতু আপোনালোকে ঐক্যবদ্ধ হৈছে ঐক্যমঞ্চ গঠন কৰিছে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ৰাম মন্দিৰ জানুৱাৰী 22 তাৰিখ হিতাধিকাৰী সমগ্ৰ অসমত হিতাধিকাৰী প্ৰায় 10-12 আসনি প্ৰতিদিনেই অসমৰ মুখ্যমন্ত্ৰীগৰাকী আসনি মুকলি কৰে স্কুটিৰ পৰা আৰম্ভ কৰি চাইকেলৰ পৰা আৰম্ভ কৰি চাউলৰ পৰা আৰম্ভ কৰি প্ৰায় 10-12খন আসনি আৰু সেই আসনিসমূহ বহুলাংশে হিতাধিকাৰীসকলে লাভ কৰাত অসুবিধা হোৱা নাই বুলি বিভিন্ন সময়ত আমিও খবৰ পাই থাকো বা অসুবিধা সৃষ্টি হ'ব পাৰে তেনে ক্ষেত্ৰত আপোনালোকৰ এই গণতন্ত্ৰ ৰক্ষা কৰাৰ যি বাৰ্তা সেই বাৰ্তালৈ ইলেকশ্যনত যদি আপোনালোক অৱতীৰ্ণ হয় ঐক্যমঞ্চ আপ বা অন্য দলসমূহ সফল হ'ব বুলি ভাবেনে চাওক আজিৰ যুগত হিতাধিকাৰীৰ কথাটো ঠিকেই আছে বেনিফিচিয়াৰীটো সব চৰকাৰৰে থাকে কিবা নহয় কিবা আপোনালোকৰ দিল্লী পাঞ্জাৱত আছে দিল্লীত আছে আমি সাৰপ্লাস বাজেটত বেনিফিচিয়াৰী দি আছো এটো বেলেগ কথা কিন্তু এতিয়া কথাটো হৈছে যে হিতাধিকাৰীক অসম চৰকাৰে হিমন্ত বিশ্ব শৰ্মায়ে ভিখাৰী বনাই থৈছে মানুহে মাথা তুলি প্লানি আপুনি যাব নোৱাৰে শিক্ষকক হিতাধিকাৰী বুলি কৈ দিছে চৰকাৰী চাকৰিয়ালক হিতাধিকাৰী বুলি কৈ দিছে সো কামবিলাক এনেকুৱা কৰিছে চৰকাৰী চাকৰিয়াল এজনক শিক্ষক এজনক স্কুটি দি দিম বুলি কৈ দিছে যেটো সময়ত এজন মানুহৰ বেমাৰ হলে বৰ্তমান গৱৰ্ণমেণ্ট মানে হস্পিটেলত গৈ প্লানি ভাল চিকিৎসা নাপায় jitu homoyat bhal hikha bibostha amar nai jitu homoyat amalgamation korise school bilak jar pholot 10-15 kilometer durot goi plani kon kon loa chole bilake pohibo loga obostha hoise aru he homoyat ami nischoy ami welcome korisu ram mondir lage ramor desh bharatborsho desh ramor desh amar ram mondir lage ram bondi hoise ami nothoya nondito hoisu kintu ram mondirer logote amak ram rajyor dorkar যেটো আমি আজি দেখিব পৰা নাই আজি অসম ৰাম ৰাজ্য নহয় মণিপুৰত কি হৈ অৱস্থা হৈ গল আপুনি দেখিলে তাত আপুনি ৰাম ৰাজ্য গতিকে এই বিজেপি সৰকাৰে যদি ৰাম ৰাজ্য প্ৰতিষ্ঠা কৰাৰ স্বাৰ্থত যদি লাগিলে হেতেন আজি বিৰোধী ঐক্য মঞ্চ হ'বলগিয়া নহল হেতেন আজি বিৰোধী ঐক্যটিত হ'বলগিয়া নহল হেতেন কিন্তু বিজেপি কৈছে হিতাধিকাৰী ৰাম মন্দিৰ আজি বনাইছে বহুত যুগৰ পৰা আমি চেষ্টা কৰি কৰি আজি ৰাম মন্দিৰ হৈছেগে কিন্তু ৰাম ৰাজ্যৰ নহয় আজি ৰাৱণ ৰাজ্য বনাইছে ৰাম মন্দিৰৰ জেগাত ৰাবণ ৰাজ্যত ৰাম মন্দিৰ প্ৰথম ৰাবণ ৰাজ্যত ৰাম মন্দিৰ হে পয়েন্ট ললো আৰ আপনি কো বিচাৰিছে হিতাধিকাৰী সকলে আত্মসন্মানৰ জিয়া থকা হিতাধিকাৰীৰ পৰা নাই এটা দুদিনমানৰ আগতে কৈছিল যে জিও হিতাধিকাৰী দুদিনমানৰ আগত কৈছিল যে এটা উদাহৰণ দি দিও হিতাধিকাৰী ভিখাৰীলে পৰ্যবেক্ষিত হোৱা এটা উদাহৰণ দি দিও হিতাধিকাৰী ভিখাৰীলে মানে এনেকুৱা ধৰণৰ হৈছে যে তহতি চাউল লৈছ কোনোবাই অৰুণদয় লৈছে গটিকে জিবিলাক আপনা বিজেপিৰ কাৰ্যসূচী হ'ব কিবা হ'ব ফোন এটা কৰিলে যাব লাগিব উঠি যাব বাস দি দিব ৰিক্সা দি দিব উঠক যাওক মুঠতে তাত গৈ হুনক আপোনাৰ লগতে আপোনাৰ এটো হৈ গল কি মণিপুৰ কেছটো মই আপোনাক ক'লে আপুনি ক'লে হিতাধিকাৰী ভিখাৰীলৈ পৰিৱৰ্তিত হৈছে এতিয়া সব শিক্ষকসকলক যেতিয়া হিতাধিকাৰী বুলি কৈ দিলে তাতকে অসন্মান গুৰুক অসন্মান কৰা গুৰুক তিৰস্কাৰ কৰা ইয়াতকৈ ডাঙৰ পাপ এই ৰাম ৰাজ্যৰ ৰাম মন্দিৰ থকা দেখৰ ৰামৰ শ্ৰীৰাম ভগৱান শ্ৰীৰাম থকা দেখৰ যদি এনেকুৱা হয় তাতকে আৰু গুৰুৰ প্ৰতি যি হয় আপুনি ক'লে গুৰুৰ প্ৰতি অসন্মান জনোৱা হৈছে শিক্ষকক হিতাধিকাৰী মৰ্যাদা বা শিক্ষকক হিতাধিকাৰী বুলি উল্লেখ কৰি দ্বিতীয়তে হিতাধিকাৰী ভিক্ষাৰীলৈ পৰ্যবেক্ষিত কৰা হৈছে কেনেকৈ বিজেপিৰ যি কোনো কাৰ্যসূচীতে সেই হিতাধিকাৰীসকলক ব্যৱহাৰ কৰা হয় মই কংগ্ৰেছৰ প্ৰতিনিধি গৰাকীৰ ওচৰত যাম কিন্তু সংক্ষেপত এটা প্ৰত্যুত্তৰ ঋতুবৰণ শৰ্মাৰ পৰা লৈলো হিতাধিকাৰীক ভিক্ষাৰীলৈ পৰ্যবেক্ষিত কৰা হৈছে আত্মসন্মানৰ জিয়াই থকা অধিকাৰ কাঢ়ি লোৱা হৈছে মই সেইটো কম তাৰ আগতে মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতবৰ্ষৰ চৰকাৰ 14ৰ পৰা আছে আৰু এই চৰকাৰখনৰ সবাতকৈ ডাঙৰ যদি আপুনি এচিভমেণ্ট কি বুলি কয় এই যে আজি গোটেইকেইটা বিৰোধী দলৰ মুখত যে আখৈ ফুটাত যে ৰামৰ নাম উচ্চাৰণ আৰম্ভ কৰিছে যিটো দলে মই 500 বছৰ বাদ দিছো 500 বছৰ আইনী যুঁজৰ পিছতহে গৈ ৰাম মন্দিৰ নিৰ্মাণৰ বাট প্ৰশস্ত হৈছে কিন্তু যেটো ৰাজনৈতিক দলে কংগ্ৰেছে তেওলোকৰ শাসন কালত সকল সৰ্বোচ্চ প্ৰকাৰে চেষ্টা চলালে যাতে ৰাম মন্দিৰ তাত কোনো কালে নহয় যেটো দলে ৰামৰ অস্তিত্বই নচ্ছাত কৰে যেটো দলে ৰাম হেতুক নচ্ছাত কৰে সেই দলটো আজি বিজেপিৰ দিনত আইনী যুঁজৰ পিছত যেতিয়া ভব্য ৰাম মন্দিৰ নিৰ্মাণ কৰি ৰামলীলা প্ৰতিষ্ঠা হ'বলৈ গৈ আছে এতিয়া সেই দলটো সমৰ্থন দি পেলাই বাকি যিবিলাক দলে ৰামৰ নাম ফুটিছে ৰামৰ মুখত যে আখৈ ফুটানি ফুটিছে সেইটোৱে হ'ল অসম বা ভাৰতবৰ্ষৰ পৰিৱৰ্তনৰ যে আমি সনাতনী সংস্কৃতিৰ প্ৰতি যে তেওঁলোকৰ সন্মান তেওঁলোকে দিবলৈ যে বাধ্য হৈছে সেইটো কিন্তু ডাঙৰ পৰিৱৰ্তন যিটো এখন চৰকাৰৰ দিনত সম্ভৱ হৈছে হয় দ্বিতীয়তে মই এটা কথা কওঁ হিতাধিকাৰী যিকোনো কল্যাণকামী চৰকাৰখনে জনসাধাৰণক একাংশক সকলোকে নহয় যাক সঁচা অৰ্থত সকাহৰ প্ৰয়োজন আছে সেই বিধবা মোৰ আইগৰাকী সেই মোৰ বিধবা ভণ্টিগৰাকী বিবাহ বিচ্ছেদিতা মহিলাগৰাকী তেওঁক যদি সামান্য হকা দিবলৈ উদ্দেশ্যে 150 টকাৰ ফলমূল খাওক 100 টকাৰ চেনি খাওক হয়নে ঔষধ পাতি এনেকৈ যদি আমি পৰ্যায়ক্ৰমে 830ৰ পৰা 1250 টকা হ'ল এই সাময়িক হকা দিয়াটোক যদি তেওঁলোকে ভিখাৰী বুলি যদি সেই সকল লোকক অপমান কৰে তাত মোৰ ক'বলগীয়া একো নাই আৰু এই ধৰণৰ অপমান তেওঁলোকে বাৰে বাৰে দিয়াত আপত্তি নাই দিয়াত আমি আপত্তি কৰা নাই দিছে বহুত ভাল কৰিলে এটা ভিখাৰী বুলি ক'লে মই কৈছো দিব লাগিব এতিয়া এতিয়া কেতিয়াও বিজেপি আপত্তি নাই সন্মানটো দিব লাগিব সন্মানটো দিও মোৰ শুনক এতিয়া যদি এই যে কোভিডৰ আপুনি হিতাধিকাৰী সকলক নিনিব তাবা চাওঁতে কোভিডৰ মানে সেই সময়ছোৱাত গোটে বিশ্বই ত্ৰাহি মোদী হুদন দেখাৰ সময়ত ভাৰতবৰ্ষৰ চৰকাৰে নৰেন্দ্ৰ মোদী 80 কোটি জনসাধাৰণক যে 35 কেজিকে চাউল দি পেলাই সেই সাময়িক হকা যিটো দিলে সেই মানুহখিনিক সেই মানুহখিনিক যদি ভিখাৰী বুলি অভিহিত কৰে সেই মানুহখিনিয়ে তাৰ উত্তৰ প্ৰত্যুত্তৰ সমক দিব আমাৰ কবলৈ একো নাই আমাৰ সেই দৃষ্টতা নাই পাৰ্থ বিজেপিৰ আমাৰ সেই দৃষ্টতা নাই আমাৰ কাৰণে ভোটদাতা ৰাইজ সাধাৰণ জনতা আমাৰ কাৰণে ঈশ্বৰ স্বৰূপ ভগৱান স্বৰূপ আমি তেওঁলোকৰ হৈ কাম কৰিম যদি ভাল পায় তেওঁলোকে আমাক ভোট দিব সমৰ্থন দিব আশীৰ্বাদ দিব যদি বেয়া কৰিছো কাইলে তেওঁলোকে আমাক সমৰ্থন দিব আমাক বিহিত কৰিছে এই আচনিসমূহ সাময়িক কিন্তু আমাৰ দৃষ্টিকোণে ভিক্ষাৰী বুলি ক'বলৈ গতিকে তাৰ প্ৰতিত্বৰ নিশ্চয় তেওঁলোকে সময়ত পাব বা আপুনি ভিক্ষাৰী বুলি কোৱাটোক আপুনি গ্ৰহণ কৰা নাই আপোনালোকে সাময়িক হকাহ দিব বিচাৰিছে কিন্তু কথাটো হৈছে তেওঁলোকক যদি সক্ষম কৰি তোলা হয় বা তেওঁলোকক স্বাৱলম্বী কৰি তোলা হয় তেওঁলোকে যি ধন অৰ্জন কৰিব সেই ধনৰে তেওঁলোকে যাতে ফলমূল কিনে সেই ধনৰে 300 350 কোটি টকা ধন যেতিয়া বজাৰলৈ আহে স্থানীয় ব্যৱসায়ী সকল বৰণৰ মাধ্যমেদি সেই টকাটো যেতিয়া মানে প্ৰচলিত হয় তাৰ পৰা যদি ইকোনমি গ্ৰ কৰে সেই কথা কিন্তু অন্তত আজি যেত বৈ থকা সকলে বুজি পালে তেনে মানুহ ইকোনমি ডিবেট কথা হলে সবাই বুজি পায় সবাই জানে এওলোকে যদি মানি লয় তেতিয়া ডাঙৰীয়া ইকোনমি আজি তাৰিখে ইকোনমি ডিবেট কৰক আপত্তি নাই আপুনি বাকি কথা আপোনাক কৰিব লাগিব মই আপোনাক কৰিব লাগিব মই কংগ্ৰেছৰ প্ৰতিনিধি গৰাকী ওচৰলৈ যোৱা নাই মই কংগ্ৰেছৰ প্ৰতিনিধি গৰাকী ওচৰলৈ যাম শৰ্মা ডাঙৰীয়া মই সেই প্ৰশ্নটো আপোনালৈ এৰিম যি সময় হিতাধিকাৰী কথা কোৱা হলে হিতাধিকাৰী অসমৰ হিতাধিকাৰী সংখ্যা বাঢ়িছে লাখ লাখ হিতাধিকাৰী তেওঁলোকে সেই সুবিধাবোৰ চৰকাৰে দি আঁচনিবোৰ সুবিধা পাইছেও ৰাম মন্দিৰ জানুৱাৰী 22 তাৰিখে স্থাপন হ'ব আৰু আপোনালোকে যি গণতন্ত্ৰ ৰক্ষাৰ বাৰ্তা লৈ ৰাইজৰ ওচৰলৈ যাব সেই গণতন্ত্ৰৰ বাৰ্তা লৈ ৰাইজৰ ওচৰলৈ গলে আপোনালোক ৰাজনৈতিকভাৱে লাভান্বিত হ'ব বুলি ভাবেনে কাৰণ বিজেপিৰ এইখিনি তেওঁলোকৰ এডভান্টেজ আছে নহয় স্যাৰ মই এটো নাভাবো যে ৰাম বিজেপিৰ সম্পদ कारण राम जेन सम्पद राम हिंदू सकलो हिंदू अकल हिंदुए न ভারতবর্ষত জিমান আছে হিন্দু মুসলমানৰ পৰা আৰম্ভ কৰি সকলোৱে হাত চাপৰি বজাও মন গৈছে আপোনাৰ মুখৰ ফুল চন্দন কোনক ৰামায়ণ ৰামৰ স্তুতি যে আপোনালোকে আৰম্ভ কৰিছে সকলো মানুহৰ ওপৰত ভাৰতবাসীৰ ওপৰত আছে ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী ৰামক যেনেকে আপোনালোকে মানে কাপুৰৰ ওপৰত শব্দত ৰাখিব বিচাৰে লঘুন পিনি মন্দিৰে মন্দিৰে যাব লগাইছে ৰামৰ স্তুতি কৰাইছে স্পষ্ট কৰিছে না মই প্ৰস্তুত হৈছে মই এটা কথা কব মন গৈছে প্ৰিয়ংকা গান্ধী ৰাহুল গান্ধী পৰা আৰম্ভ কৰি মৰ্যাদা उत्तम रामोर आमी हेरि न आमी राम कविस हेरि न कांग्रेस रे परिवर्तन निश्चय ভাল দেবতা বুলি মই ধন্যবাদ জনাইছো ভুল কথা এটা কৈছে যে কাंग्रेस মানে হেৰি ৰাম মন্দিৰ প্ৰতিষ্ঠা খয় কৰা নাই कांग्रेस যে কোনা কপিল সিব্বলে প্ৰত্যেকটো কোৰ্টৰ দিনতে প্ৰথম ন্যায়ালয়ৰ প্ৰত্যেকটো কোৰ্টতে মই কৈ দিও লাগে এফএডিপি সুপ্ৰিম কোৰ্টত দিগলিয়া কে থাকিল যে কেস দিগলিয়া হক পিছুৱাই গৈ থাকক একমাত্ৰ মুছলমান ভোটৰ মই স্পষ্ট কৰি দিও কিমান তললৈ যাব राजीव गांधी समय तला खोला 1986 सनत बाबरी मस्जिद राम जन्मभूमि और बाबरी मस्जिदर वितर्कित क्षेत्रखन जी तला खोला खोला बुटा सिंह समयते 1979 सन राजीव गांधी प्रधानमंत्री हो थाकोते बीएचपीए प्रथम पूजा अर्चना करिसिल सत्य किन्तु 2007 বা 2008 सनत उच्चतम न्यायालय राम मंदिर स्थापन নিৰ্মাণৰ বিৰুদ্ধাচৰণ কৰি কংগ্ৰেছে এফিডেভিটো দিছিল এই কথাও সত্য কিন্তু প্ৰশ্নটো হৈছে ৰাম মন্দিৰৰ বুকুচাত উঠি বিজেপিয়ে নিৰ্বাচনী বৈতৰণি পাৰ হ'ব নেকি এইটোহে প্ৰশ্ন ইয়াৰ উত্তৰ বিচাৰিম আপোনাৰ ওচৰলৈ শৰ্মানগৰ বিচাৰিম কিন্তু অসম গণ পৰিষদৰ প্ৰতিনিধি গৰাকীৰ ওচৰলৈ যাওঁ তেওঁৰ পৰা এটা মন্তব্য লৈ সামৰি লয় একেবাৰে বেছি কম নালাগে মই অকল ছুটিকে সামৰিম আপোনাৰ আপোনালোকৰ সহযোগী দল অসম গণ পৰিষদৰ মই ওচৰলৈ যাওঁ আপুনি কি মন্তব্য কৰিব আলোচনাখিনি শুনি আছে দেউৰী ডাঙৰীয়া মই এই হিতাধিকাৰীৰ কথাটো মই কওঁ হিতাধিকাৰী আপুনি এওঁ যেটো কথা কৈছে যে হিতাধিকাৰী আপৰ প্ৰতিনিধি গৰাকীয়ে ভিক্ষাৰী সজাইছে এটো একদম সম্পূৰ্ণ ভুল কথা কৈছে ৰিপুন বৰা ডাঙৰ সুন্দৰ কথা কৈছে যে বিধৱা মহিলাজনী বিবাহ বিচ্ছেদ মহিলাজনী আপুনি গাঁৱত যদি যাওঁ মই যদি উপজামৰ গাঁওখনৰ যদি মই যাওঁ মই প্ৰায় গাঁৱৰ লগত মোৰ সম্পৰ্ক আজি অহা যোৱা চলি থাকে তাত আমি দেখিছোঁ যে এটাও দুৰ্নীতি হোৱা নাই এই যে হিতাধিক মানে এই যেটো আচনিত সকলোৱে লাভ কৰিছে দাবী কৰিছে আৰু কিছু পাবলগা যিসকলে মানে পাইছে কটো 1 টকাও দি পাবলগা হোৱা নাই আজি ঘৰ হয় যিসকল একেবাৰে অৱস্থা বেয়া নগব ডাঙৰ তেওঁলোকে হিতাধিকাৰীৰ পইচা গৈ আছে একাউণ্টত এটো বেলেগ কথা সেই ঘৰ পাইছে ঘৰৰ কথা নগব এক ঘৰ মই আহিম হয় হয় প্ৰত্যেক 10 তাৰিখে একাউণ্টত সোমাইছে ভিক্ষা খুজিবলগা হোৱা নাই মোৰ পইচাটো কিয় সোমোৱা নাই বল হয় এতিয়া হিতাধিকাৰীয়ে ভিক্ষা খুজিবলগা হোৱা নাই তেওঁলোকে কিছু সময় খগাতি আছে আপুনি একেটা কথা কৈছে আমাৰ চৰকাৰ আইলে হিতাত আঁচনি বন্ধ কৰি দিম বুলি কক আজি তেওঁলোকৰ 15টা দল 15টা দলৰ যেটো মূল শক্তিশালী দল আজি ৰাজ্যত আপুনি কৈছে তেওঁলোকৰ এটা বিধায়ক আছে তেওঁলোকে সম্মুখৰ পৰা নেতৃত্ব দিব লাগিছিল এইটো কিন্তু সম্মুখৰ পৰা নেতৃত্ব নিদিতে পৃষ্ঠভংগ দিলে কিহৰ কাৰণে যে 14টা 15টা দল 14টা সিট তাৰ মানে বাকি 14টা দলে এটা এটাকৈ সিট পাব নেকি সিপিএমে বৰপেটা খুজিছে বৰপেটা এৰি দিব নেকি কংগ্ৰেছে কাৰণ কংগ্ৰেছৰ সেইখন বৰ্তমান সিটিং সিট সেইখন গতিকে এই কথাবাৰ্তাবিলাক এনেকুৱা আছে এই গোটেই অংক ইয়াতে এই যে আমি যিটো তেওঁলোকে কৈছে যে সুপ্ৰিম চেক্ৰিফাইচটো কেনেকুৱা নহয় টিকটৰ কথাটো সুপ্ৰিম চেক্ৰিফাইচটো হ'ব লাগিছিল সন্মুখৰ পৰা নেতৃত্ব দি তেওঁলোকৰ বিধায়ক আছে তেওঁলোকে 2-3খন আসনত খেলি তেওঁলোকৰ নেতৃত্ব দিব লাগিছিলে কাৰণ তেওঁলোক কংগ্ৰেছৰ পিছতে এটা মূল দল হিচাপে তেওঁলোক প্ৰতিষ্ঠিত বাকী 15টা দলত আমি নামেই নাজানো অজিত ভূঞা ডাঙৰীয়াটো 3জন মানুহ নে 4জন মানুহৰ এটা দল গতিকে কোন 15টা দল কেনে क्लाब I Akhon bisharat apoti naji ape paskhon bisharat se paskhon akhon to na pay. Moi hetu kobo khujana. Moi kobo khujisu. Moi kobo khujisu ki je $15 doll. So dokhon cheat. Risor dolle supreme sacrifice kori se. Orthat teulo ke nekhele baki ke zono kane baate edis. Tamle baki $14 cheat pabo. $14 eta. Hoy apuna point to. Hetu to khombhob na hoy. Moi hei kotha to koiso. Teulo ko to bishari bo. Tak ke neke manage korbo. Ami to soli ase. Amar aji $10. Hei pori goto na apuna. Amar soli ase. Amar to mitro to soli ase. Amar ejon apuna point to lolo. Apuna. Birodhi okkon soy keneke. Teo kole. Action. Birodhi okkon soy keneke manage korbo. Hetu birodhi okkon soy. Moi hetu kobo khujane. Moi kobo khujisu. Moi kobo khujisu na raizor hoise pristobongo dise raizor dole hetu eta hoise pristobongo dise no no MLA ejon ase mongor নেতৃত্ব ঠিক আছে মই এটা সাথে অগপটটো ললো পটটো ললো আহিম আপোনাৰ ওচৰলে ৰাইজৰ দলে পৃষ্ঠভংগ দিছে এজন এমএলএ থকা সত্ত্বেও হয় সংক্ষেপ পটটো ললো পৃষ্ঠভংগ দিছে নে ৰাইজৰ দলে সন্মুখত থাকি নেতৃত্ব দিব হেতু সময় দেখা পাব গতিকে এজিপি আৰু বিজেপি দলৰ ইপিপি দলৰ নেখেলু বুলি কোৱাৰ পিছত এজিপি বিজেপি আৰু ইপিপি দলৰ মিত্ৰ গোষ্ঠীয়ে কিয় ভয় কাছে আজি ৰাইজৰ দলে যি আমোদ পাইছো ভয় তেখেতে কলে কি আতংকিত হয় গতিকে ৰবৰ এক সেকেন্ড আপোনাক কৈ থাকিব গতিকে পৃষ্ঠভংগ দিছে নে ৰাইজৰ দলে নিদৰ্শন দেখুৱাইছে যে আমি বিৰোধী দল একত্ৰিত হৈছো গতিকে বিৰোধী দল 15টা দলে 14টা সমষ্টিৰ ইলেকচন খেলাটো সম্ভৱ নহয় গতিকে আমি 2021 চনৰ গতিকে আমি নিদৰ্শন দেখুৱাইছো আমি নিদৰ্শন দেখুৱাই পিনে আমি কৈছো যে আন দলবিলাকও সৰ্বোচ্চ ত্যাগ কৰিবৰ কাৰণে তেখেতসকল আগবাঢ়ি আহিব এই কথা আমি কৈছো গতিকে মই আৰু এটা পঞ্জ যোগ কৰিলো এতে হিতাধিকাৰী যেটো আলোচনা চলি আছে জিঅকলে অৰুণোদয় পাই আছে বা জিঅকলে পিএম কিষাণ পাই আছে বা জিঅকলে ঘৰ পাই আছে তেখেতসকলে কোনো বিজেপি দলৰ ফান্ডৰ পৰা কিন্তু পাই থাকা নাই চৰকাৰে কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ ফান্ডৰ পৰা তেখেতসকলক দিয়া হৈ আছে গতিকে আৰু দিওক আৰু পাক জনসাধাৰণে আমি ভাল পাম কিন্তু প্ৰশ্ন হৈছে এইটো আজি যদি অসম চৰকাৰে ঋণ নুলুৱাকে রাজ্য সরকার নিজস্ব ফান্ড পর দিব পারলে হেতেন তেতিয়ালে বিজেপি দল বা এজিপি দল জিবিলা কথা কইছে আমি মানি লতেন কিন্তু ঋণ লই আজি পার্থ আপনিও দিব পারিব ঋণ লই পিনি আজি আমি দিব পারিম কিন্তু না আজি সীমা দবা ঋণ লইছে ঋণ লই বিয়ার আপনি অভিযোগ রাজ্য সরকার রেকর্ড ক্ষমা করে যে ডক্টর হিমন্ত বিশ্ব ডাঙৰীয়া নাজানাকে কথা কলে কেনে হয় আজি 2 বছৰ আড়াই বছৰ ধৰে 50000 কোটি টাকা তেখেতসকলে ঋণ লৈছে সম্পূৰ্ণ নিজৰ বিচাৰে আপোনাৰ ৰাজভৰণৰ অভিযোগ ৰিলৰ ভিটা কাৰ ওপৰত থাকিব আজি ডক্টৰ মন্দিৰ সময় কালিলৈ যাব গৈ বা বিজেপি দলৰ কালিলৈ শাসন নাথাকিব এই ৰিলৰ ভিটা কি অসমৰ ৰাইজৰ ওপৰত থাকিব হয় মই ললো আপোনাৰ পইণ্ট মই আপোনাৰ পইণ্ট ললো হয় আজি জোৰ বাবা লৈ থকাটো আমি ভাল পোৱা নাই বা বিৰোধিতা কৰিছে ঋণ লৈ হিতাধিকাৰীক বা যি হিতাধিকাৰীক সেই আঁচনিসমূহ ৰূপায়ণ কৰি হিতাধিকাৰীক ধন দিয়া হৈছে বা অন্যান্য সুবিধাসমূহ দিয়া হৈছে আৰু দ্বিতীয় কথাটো অসম গণ পৰিষদৰ প্ৰতিনিধিগৰাকী উত্থাপন কৰিছে Kobo paribone omohetia birodhi monsoy teolok sorkarole ahile ebur discontinue koribo boli hitadikari asoni somo discontinue koribo ba hebur teoloke bondo kori dibo boli kobo paribone ei proshno utthapan korisil biroti lobo laibo birotir pisor somoy kom thakibo hokolore pora songkhepot eta montobyo lom kintu ei muhurto lobo laibo ta banijjik biroti sadharon steel ene koi pore mython steel ene koi pore dham koi बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं। आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं। Coming soon, कुमार इंजीनियरिंग, we understand your need. নমস্কাৰ প্ৰিয় দৰ্শক খেখটো খণ্ডত উপনীত হৈছো খুব কম সময় আছে মই প্ৰথমতে বিজেপি আৰু কংগ্ৰেছৰ মতামত লৈ লম তাৰ পিছত অন্য দলসমূহৰ ওচৰত যাব চেষ্টা কৰিম যদি সময় মোক অনুমতি দিয়ে মই কংগ্ৰেছৰ খেখটো মন্তব্য কুশল শৰ্মা ডাঙৰীয়া আচ্ছা আপুনি 10 মিনিট মানৰ মন্তব্যটো দিবলৈ চেষ্টা কৰিম এইটো বিশেষকৈ সৰকাৰখনৰ প্ৰতি আমাৰ এটা অনুৰোধ থাকিব কাৰণ সৰকাৰ অকল বিজেপিৰে নহয় গতে অসমৰ ৰাইজৰ সৰকাৰ সৰকাৰখনে যিখিনি কৰণীয় কাম সৰকাৰ হিচাপে এই কথাবিলাকত সৰকাৰখনে গুৰুত্ব দিব লাগে বিশেষকৈ মানুহৰ জীৱন যাত্ৰাৰ ক্ষেত্ৰত যিবিলাক সমস্যা মানুহে সন্মুখীন হৈ আছে সেই সমস্যাবিলাক নিৰাময় কৰিবৰ কাৰণে সৰকাৰখনে মন্ত্ৰীসকলে যথেষ্ট গুৰুত্ব আৰোপ কৰিব লাগে কিন্তু আমি দেখিছো যে মুখ্যমন্ত্ৰী গৰাকীৰ পৰা আৰম্ভ কৰি কেতবোৰ মন্ত্ৰীয়ে অতি তুলুঙা কথা কৈ তেওঁলোকে কথাবিলাক ডাইভাৰ্ট কৰিবৰ কাৰণে চেষ্টা কৰে তেওঁলোকে ৰাজনৈতিক মুনাফা লবলৈ চেষ্টা কৰে তেওঁলোকৰ দলটো আসলে এনেকুৱা যদি দলীয় কথা ক'ব লাগে দলৰ মানুহে ক'ব লাগে দলৰ সভাপতি গৰাকীয়ে ক'ব লাগে কিন্তু মন্ত্ৰীসকলে বেছি এগ্ৰেসিভ মন্ত্ৰীয়ে তুলুঙা মন্তব্য কৰে তেওঁলোকে তেওঁলোকে দলীয় কথাবিলাকত কংগ্ৰেছে ভাল পাব লাগে ৰাইজে বেয়া পাব No, no, এই কারণে আপনি খেক মত দিছো যে যদি তালুকে এইবিলাক কই থাকে রাইজ এনে বই থাকে না রাইজ যথেষ্ট আছে অসমৰ ৰাইজে চাই আছে এতিয়া জোৰাম ঠাংগাই কলে যে যদি নৰেন্দ্ৰ মোদী আহে মই একেখন এখনত চেয়াৰ নকৰো নিৰ্বাচনী সভা আজি তেওঁলোকৰ এনডিএৰ সহযোগী দল জোৰাম ঠাংগাই যেতিয়া কব লগা হল কাইলৈ যে এজিপিয়ে নকব তাৰ কি গ্যাৰান্টি আছে নৰেন্দ্ৰ মোদী আহিলে আমি একেলগে কথাবিলাক লৈ শাসক দলৰ সকলো মন্ত্ৰী আৰু সকলো নেতাক আমাৰ অনুৰোধ যে ৰাইজৰ কথাবিলাকত তেওঁলোকে কনসেন্ট্ৰেট কৰক আৰু তুলুঙা মন্তব্য কৰিব নালাগে মই এতিয়া ঋতুপৰ্ণ শৰ্মা আপোনাৰ ওচৰলৈ যাম না এই কথাবিলাক সাত আত্মা আছে গতিখিনি কথা স্পষ্ট হ'বগে তাত কিন্তু আজি এটা ঘটনা কিন্তু মোক যথেষ্ট আমোদ দিছে এই যে অখিল গগৈ ডাঙৰীয়া যে নেখেলো বুলি ক'লে আৰু আজিজুৰ ৰহমান ডাঙৰীয়াই ক'লে যে সেইটো তেওঁলোকে মানে সুপ্ৰিম স্যাক্ৰিফাইস কৰা বুলি কথাটো এটা কথা যাব দেই মই অথনি কৈছো আকৌ দুৱাৰিছো যে একমাত্ৰ অখিল গগৈ ডাঙৰীয়াই যেহেতু কোনো মূল্যৰ বিনিময়ত তেওঁ সমস্তটো জিকিব নোৱাৰে ৰাইজৰ দলে দ্বিতীয়টো জেলৰ ভিতৰত ঠিক আছে নিৰ্বাচিত হ'ব পাৰে ৰাইজে ৰাইজে গিটান দুজন ব্যক্তি হয় সেইজন ব্যক্তি হয় পিছৰ আৰু এটা সংখ্যা পাৰ্থ মোৰ আৰু এটা সংখ্যা তেওঁ আজি ক'লে সুপ্ৰিম সেক্ৰেটাৰী কৰিছে দ্বিতীয়টো সময় এটা কথা আজি কৈ থলো আপুনি হয়তো এইটো বিষয় লৈ এদিন কোনোবা দিনা টক শো কৰিব এই 3-4 মাহৰ ভিতৰত এনে সুপ্ৰিম সেক্ৰিফাইস কৰিবলৈ আৰু কেবাজনো গৈ আছে কিন্তু কাৰণ এই প্ৰত্যেকটো দল যিটা মৰ্চাত আছে তেওঁলোকে জানে যিটা দলত কেৱল নেতা আছে ৰাইজ নাই তেওঁলোকে জানে আমি যদি কিবাকে খেলিব লগা কোনো কাৰণ নিদিব এটা জিকি পেলাই গুটে মান সন্মানৰ গুটেখিনি হানি হোৱাতকে তাতকে কেনেকে এটা পলায়নবাদী মনোভাৱ হয় শেষত গৈ পেলাই তেওঁলোকে কংগ্ৰেছকে ক'ব যে আপোনা আমি আপোনালোকে নিজকে যে ৰাইজক যে সন্মুখত যে নাটক কৰিছে ৰাইজক যে আগুৱা কৰিছে বাস্তৱৰ পৰা যে বহু দূৰত গৈ আপোনালোকে যে কথাবিলাক পাতিছে এই ভাৱনাখন যে ৰচিছে ৰাইজে আমোদ পাব আমিও আমোদ পাইছে হয় গৰে আমি আপোনালোকে কিয় লোক সামৰিব লাগিব ক্লাব বুলি পেলাই পিকনিক খাবলৈ কৈছে কিয় সামৰিব লাগিব পাঁচজনৰ মানুহৰ বাইৰে আপোনালোক হয় মই অনুষ্ঠান সামৰিব লাগিব ৰাইজ নাই কেৱল নেতা কেজন মই অনুষ্ঠান কাইলে 15টা দল আহিব কাইলে 20টা দল আহিব মই অনুষ্ঠান সামৰিব লাগিব মন্ত্ৰী আমি সমানাগৰীয়া মোৰ হাতৰ সময় নাই আতংকিত কিয় হৈ আছে হয় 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 মই অনুষ্ঠান সামৰি ওলাই ডাঙৰীয়া নহয় নহয় মই অনুষ্ঠান সামৰিব লাগিব মই অনুষ্ঠান সামৰিব লাগিব আলোচনা অৱকাশ আছে আৰু আলোচনা পৰৱৰ্তী সময়ত অনুষ্ঠিত কৰিম স্বাভাৱিক কথা আৰু 7-8 মাহৰ পিছত নিৰ্বাচনত সকলো জল পটপট হৈ পৰিব অখিল গগৈ নিৰ্বাচনত অৱতীৰ্ণ নহয় বা ৰাইজৰ দল নিৰ্বাচনত অৱতীৰ্ণ নহয় তেওঁলোকৰ এই সুপ্ৰিম সেক্ৰিফাইচ নিদৰ্শন প্ৰদৰ্শন কৰিছে এই মন্তব্য মই হয়তো ঐক্যমঞ্চৰ বিৰোধীয়ে কয় এয়া পলায়ন বুলি পৰৱৰ্তী সময়ত আমি এই সন্দৰ্ভত আলোচনা কৰাৰ অৱকাশ আছে কিন্তু আজি সময় অনুমতি প্ৰদান নকৰে যাৰ ফলস্বৰূপে আমি অনুষ্ঠান সামৰিব লাগিব আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ঋতুপৰ্ণ শৰ্মা কুশল শৰ্মা অম্লানজ্যোতি হাতীবৰুৱা কিশোৰ দেউৰী আৰু আজিজুৰ ৰহমান পাঁচোগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক শুভৰাত্ৰি এনে কই পৰে মাইথন স্টিল এনে কই পৰে Home Koi.